সকলোলৈকে শুভ আবেলি জনাইছো আৰু আজি ক্লাছটোলৈ স্বাগতম জনাইছো আজি আমি আনদিনাৰ দৰে একে ধৰণে কেইটামান এমসিকিউ প্ৰেক্টিছ কৰিবলৈ লৈ আহিছো আশা কৰো আপোনালোকে সকলোৱে সহায় সহযোগিতা কৰিব আৰু ইমান দিনে আমি যিবিলাক ক্লাছেছ কৰি আছো আপোনালোকৰ কাৰণে বেনিফিচিয়েল হৈছে নে নাই হেয়া কথাও জনাব আৰু আপোনালোকে কেনেকুৱা ধৰণৰ আসলতে টিচিংটো বিচাৰে বা কেনেকুৱা ধৰণৰ আপোনালোকৰ নিড আছে সেই বিষয়ে আমাক জনালে আমি নিশ্চয় তেনে ধৰণে দিবলৈ যত্ন কৰিম আৰু কাইলৈ ক্লাছত আমি পিৱাইকিউ কৰিম আজিৰ ক্লাছটোত কিন্তু আমি প্ৰেক্টিছ এমসিকিউ কেইটামানেই লৈ আহিছো আপোনালোকে নিজকে টেষ্ট কৰি চাওক কিমানখিনি বস্তু আমাৰ মনত আছে বা নাই আৰু যেতিয়া আপোনালোকে নিজে আনসাৰ দিবলৈ ট্ৰাই কৰিব তেতিয়া যদি কনফিউজ হয় গম পাব যে সেইখিনিতে আমাৰ কোনোবাখিনি ক্ষেত্ৰত কনসেপ্টত অকনমান কনফিউজন আছে আৰু যদিহে আপোনালোকে ক্লিয়াৰলি কৰি যাব পাৰে তেতিয়াহলে গম পাব যে আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ আছে আৰু তেতিয়া আপোনালোকে যি ধৰণৰ কোৱেশ্চনে নাহক কিয় আনসাৰ কৰিব পাৰিব আৰু আমি যেহেতুকে জানোৱে CTETৰ সিলেবাসখনত সদায় ফলো কৰা হয় সিলেবাসখন আৰু প্ৰত্যেকটো কন্টেন্টৰ পৰা কোৱেশ্চন থাকে আৰু সেই অনুপাতে আপোনালোকে যদি প্ৰত্যেকটো কন্টেন্টৰ কনসেপ্ট ভালকৈ পঢ়ে তেতিয়াহলে ডেফিনেটলি আপোনালোকে এটা ভাল ফলাফল লাভ কৰিব পাৰিব আৰু কেতিয়াও আপোনালোকে মাৰ্জিন মাৰ্কস লৈ পেলাই ক্লিয়াৰ কৰিম চিন্তাই নকৰিব আজিকালি যেহেতুকে হাই কাট অফ যায় প্ৰত্যেকটো ক্ষেত্ৰতে গতিকে আপোনালোকে এনেকুৱাকৈ চাব যাতে কোনোটো মানে কোৱেশ্চনে মিছ হৈ নাযায় এনে ধৰণে প্ৰিপাৰেচন কৰিব এপ্লাই মানে ডেট এতিয়ালৈকে দিয়া নাই এক্সামটো গমেই পায় আপোনালোকে 8 ফেব্ৰুৱাৰীত সো নোটিফিকেশন নিশ্চয় ওলাব ঠিক আছে আমি ফাৰ্স্ট কোৱেশ্চনটো আৰম্ভ কৰি দিওঁ সো ফাৰ্স্ট কোৱেশ্চন A teacher, after preparing a question paper, checks whether the questions test specific testing objectives. He is concerned primarily about the question paper. এজন শিক্ষকে যেতিয়া প্ৰশ্নকাকত প্ৰস্তুত কৰে সেই প্ৰশ্নকাকত প্ৰস্তুত কৰোতে যে পৰীক্ষাৰ উদ্দেশ্য ফুলফিল হৈছে নে নাই এই কথাটো চাবলৈ তেওঁ কোনটো বিষয় চাই আমাক হেতু সুধিছে মই bad luck and most failure boy in the world কেতিয়াও নিজকে কেতিয়াও এনেকৈ নাভাবিব সদায় পজিটিভলি আগবাঢ়ক হয়নে পজিটিভলি আগবাঢ়ক ফেইলাৰ যিমান আপুনি ফেইল হ'ব তাতকে ভালকে আপুনি এচিভ কৰিব পাৰিব আৰু আপুনি যদি ভাবে যে আপোনাৰ লগৰখিনি আগবাঢ়ি গৈছে মই থাকি গৈছো আপোনাৰ কাৰণে সদায় ভাবি লওক যে ভগৱানে আপোনাৰ কাৰণে আৰু ভাল কিবা এটা অপচন ভাবি থৈছে যেটো কাৰণে এটো আপোনালোকৰ হোৱা নাই ঠিক আছে 1D বুলি কৈছে এতিয়া চাব দে এনেকুৱা ধৰণৰ কোৱেশ্চন আমি আগতেও এটা কৰিছিলো ইয়াতে কোৱেশ্চনটোৰ মিনিংটো কি আপোনালোকে যদি বুজি পাইছে যিসকলে আনসাৰ দিছে মই এটা শুদ্ধ আনসাৰ দেখা নাই কোৱেশ্চনটোৰ পাৰপাসটো চিন্তা কৰি চাব ইয়েস বাপন দাস তেখেতে শুদ্ধ আনসাৰ দিছে সো আমি যেতিয়া শিক্ষক এজনে একদম সিম্পলকৈ মই কৈ দিছো শুনিব যেতিয়া আমি সাপোজ আমি 3-4টা লেসন পঢ়ালো 3-4টা লেসন পঢ়াই সেই 3-4টা লেসনৰ ওপৰত যদি আমি কি হয় যে টেষ্ট ল'ব লগা হয় শিক্ষকজনে কোৱেশ্চন পেপাৰ সেট কৰোতে কি বস্তু চাই ৰিলায়েবিলিটি ভ্যালিডিটিকে বেছি চাই যে কভাৰেজ গোটেইকেইটা লেসনৰ কোৱেশ্চন কভাৰ হৈছে নে নাই গতিকে সেই কভাৰেজটো কথা ক'ত আছে আমাক অপচন বিত আছে কন্টেন্ট কভাৰেজ যেতিয়া তেনেকুৱা ধৰণৰ টেষ্ট লোৱা উদ্দেশ্য ফুলফিল হৈছে নে নাই তাৰমানে এইকেইটা লেসন তেওঁলোকে পাৰিলে নে নাই এইকেইটা লেসনত তেওঁলোকে কিমানখিনি এচিভ কৰিব পাৰিলে নে তাক মেজাৰ কৰিবলৈ যাওঁতে আমি প্ৰথমতে চাম যে সেই লেসন কেইটাৰ প্ৰত্যেকটো লেসনৰ মানে কোৱেশ্চন তাত ইনক্লুড কৰা হৈছে নে নাই অৰ্থাৎ কন্টেন্ট কভাৰেজ হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ মাত্ৰ এজনে প্ৰথমে বাপন দাস তেখেতে শুদ্ধ আনসাৰ দিছিলে এতিয়া বাকি দুজন মানে শুদ্ধ আনসাৰ দিছে গতিকে অপচন বি টো হেকাৰণে হৈছে আপোনালোকে কোৱেশ্চনটো ভালকে পঢ়ি লৈ মিনিংটো বুজি ল'ব আৰু কোনটো পাৰপাসত সোধা হৈছে অকমান চাই ল'ব তেতিয়া ডেফিনেটলি শুদ্ধ আনসাৰ আপোনালোকে দিব পাৰিব নেক্সট কোৱেশ্চন A teacher never gives answers to questions herself. She encourages her students to suggest answers, have group discussion and adopt collaborative learning. This approach is based on the principle of এগৰাকী শিক্ষয়িত্ৰীয়ে কৈছে নিজে কেতিয়াও প্ৰশ্নৰ উত্তৰ দি নিদিয়ে আৰু তেওঁ কি কৈছে শিক্ষাৰ্থীসকলক উত্তৰৰ পৰামৰ্শ দিবলৈ বা গুটৰ লগত আলোচনা কৰিবলৈ অৰ্থাৎ তেওঁলোকৰ সমনীয়াসকলৰ লগত আলোচনা কৰিবলৈ বা সহযোগিতামূলক শিক্ষণ গ্ৰহণ কৰিবলৈহে উৎসাহিত কৰে আৰু এই পদ্ধতিটো কিহৰ ওপৰত ভিত্তি কৰি হয় সো অপচন এ কৈছে এক্টিভ পাৰ্টিসিপেশন অপচন বি কৈছে প্ৰপাৰ অৰ্গানাইজেশন অফ instructional material option C কৈছে setting a good example and being a role model আৰু option D কৈছে readiness to learn so তেওঁ উত্তৰটো দি নিদিয়ে ষ্টুডেন্ট বিলাকক ইনভলভ কৰাই পেলাই উত্তৰটোৰ ফালে সহযোগিতামূলকভাৱে আগবাঢ়ে গতিকে তেনে ক্ষেত্ৰত কিহৰ ওপৰত বেছ কৰি পেলাই এটো হয়
য়েছ মনোজ লামু অপশ্যন এ বুলি কৈছে অৰুন্ধতী কলিতা তেখেতে এই বুলি কৈছে বাকীসকলে বি আৰু চি বুলি কৈছে আপোনালোকে কুৱেশ্যনটো যদি বুজি পাইছে তেতিয়াহ'লে কোনোবা ফ্ৰম হাৰ্ট অ'কে তেখেতে এই বুলি কৈছে চ' যেতিয়া শিক্ষয়িত্ৰী আনচাৰটো দি নিদিয়ে শিক্ষয়িত্ৰী আনচাৰটো দি নিদিয়ে তেওঁলোকক পাৰ্টিচিপেট কৰা ডেট মিনছ এক্টিভ পাৰ্টিচিপেশ্যন অৰ্থাৎ শিক্ষাৰ্থীসকলক এক্টিভলি পাৰ্টিচিপেট কৰিবলৈ তেওঁ এনকাৰেজ কৰে চ' এক্টিভ পাৰ্টিচিপেশ্যনৰ ওপৰত বেছ কৰি তেওঁ কি হৈছে আনচাৰটো নিজে কৈ নিদিয়ে একেলগতে মানে সহযোগিতা কৰি তেওঁলোকক কৰিবলৈ দিয়ে চ' ষ্টুডেণ্টবিলাকক আজিকালি আমি জানো যে এক্টিভিটি চেণ্টাৰ্ড লাৰ্ণিং আমি প্ৰত্যেকটো আপোনালোকে চাগে টেক্সটবুকখনত দেখাই পাইছে এছচিআৰটি যিবিলাক আমাৰ টেক্সটবুক থাকে এনচিআৰটি যিবিলাক টেক্সটবুক থাকে তাতে প্ৰত্যেকটো লেচনতে প্ৰত্যেকটো টিচিং পইণ্টৰ এগেইনষ্টতে এক্টিভিটি এড কৰা থাকে অৰ্থাৎ এক্টিভিটি বেছ লাৰ্ণিঙৰ কথা কোৱা হৈছে তাত ষ্টুডেণ্টৰ পাৰ্টিচিপেশ্যনটোক অধিক প্ৰাধান্য দিয়া হৈছে যিহেতুকে বৰ্তমান এডুকেশ্যন ছিষ্টেমটো হৈছে ষ্টুডেণ্ট চেণ্ট্ৰিক এডুকেশ্যন চ' ইয়াতে অপশ্যন এটো হৈছে কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন লাৰ্ণাৰ্ছ ডিছপ্লে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ চ' এ টিচাৰ শুড শিক্ষাৰ্থীসকলে ব্যক্তিগত পাৰ্থক্য প্ৰদৰ্শন কৰে তাৰ বাবে এজন শিক্ষকে কি কৰিব লাগে অপশ্যন এত কৈছে ইনচিষ্ট অন ইউনিফৰ্ম পেচ অফ লাৰ্ণিং শিক্ষণৰ একে গতিৰ ওপৰত জোৰ দিব লাগে বুলি কৈছে প্ৰভাইড এ ভেৰাইটি অফ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ বিভিন্ন ধৰণৰ শিক্ষণ অভিজ্ঞতা প্ৰদান কৰিব লাগে বুলি কৈছে অপশ্যন চিত কৈছে এনফৰ্চ ষ্ট্ৰিক্ট ডিচিপ্লিন কঠোৰ অনুশাসন বলবৎ কৰাৰ কথা কৈছে অপশ্যন ডিত কৈছে ইনক্ৰিজ নাম্বাৰ অফ টেষ্টছ পৰীক্ষাৰ সংখ্যা বৃদ্ধি কৰিবলৈ কি কৰিলে ব্যক্তি পাৰ্থক্যক আমি মানে সামৰিব পাৰিম য়েছ বহুত কেইজনে বি বুলি কৈছে কোনোবাই এ বুলিও কৈছে দেই এ নহ'ব ইয়াতে বি হ'ব বি কিয় ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ মানে কোনোজন একে নহয় প্ৰত্যেক শিক্ষাৰ্থী একে নহয় এটা শ্ৰেণীকক্ষত 1:30 ৰেচিঅ'ত যদি আমি চাওঁ গোটেই 30জনৰ মেণ্টেল এবিলিটি বেলেগ তেওঁলোকৰ ইণ্টেলিজেঞ্চ এবিলিটি বেলেগ আমাৰ মানে ডিফাৰেঞ্চ থাকে চ' তেওঁলোকক যেতিয়া আমি গোটেইখিনিকে আমি কি কৰিব লাগিব গুৰুত্ব দিব লাগিব তেতিয়া শিক্ষকে কি কৰিব লাগিব ভেৰাইটি অফ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ অৰ্থাৎ সকলোৰে কাৰণে বেলেগ হ'ব লাৰ্ণিঙৰ ৱেবিলাক গতিকে শিক্ষকে বহুত ধৰণৰ ৱে ল'ব লাগিব যিবিলাকে কোনোবা এটা ৱে কোনোবা কেইজনমানৰ কাৰণে উপযোগী হ'ব আন এটা ৱে বেলেগ কেইজনমানৰ কাৰণে উপযোগী হ'ব তেনেকুৱা হ'ব গতিকে অপশ্যন বি হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনচাৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ বুলি কোৱাৰ লগত এইটোতো সম্পূৰ্ণ উল্টা এটা কথা অপশ্যন এটো চ' একে ধৰণৰ দিব জানো একে ধৰণে দিলেতো সকলোৰে নিড ফুলফিল নহ'ব গতিকে অপশ্যন বিটো হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনচাৰ ষ্ট্ৰিক্ট অনুশাসন বা টেষ্ট বঢ়াই দিলেই হ'ব এনেকুৱা নহয় কাৰণ আমাক ইণ্ডিভিজুৱেল ডিফাৰেঞ্চত ফ'কাছ কৰিছে চ' ইণ্ডিভিজুৱেল ডিফাৰেঞ্চত ফ'কাছ কৰাৰ লগে লগে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটোৰ লগত মোকাবিলা কৰিবলৈ আমি কি কৰিব লাগিব ভেৰাইটি অফ ৱেজ আমি ল'ব লাগিব চ' যিটোৱে আমাক মানে প্ৰভাইড এ ভেৰাইটি অফ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছটোৱে আমাক ইয়াত ইণ্ডিকেট কৰিছে অপশ্যন বি হৈছে ইয়াৰ কাৰণে কাৰেক্ট আনচাৰ চ' নেক্সট কুৱেশ্যন Vygotsky emphasized the significance of the role played by which of the following factor in the learning of children? Vygotskyয়ে শিশুৰ শিক্ষণত তলৰ কোনটো কাৰকে লোৱা ভূমিকাৰ তাৎপৰ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল চ' Vygotskyৰ থিয়ৰী সদায় আহিয়ে থাকে আমাক ছ'চিয়েল কৈছে হেৰিডিটাৰী কৈছে মৰেল আৰু ফিজিকেল সামাজিক বংশগত নৈতিক আৰু কৈছে শাৰীৰিক Vygotskyৰ থিয়ৰী আমি জানোৱে ছ'চিঅ' কালচাৰেল থিয়ৰী চ' ছ'চিঅ' কালচাৰেল অৰ্থাৎ ছ'চিয়েল কথাটো আহিছে হয়নে চ' আনচাৰ যিসকলে দিছে সকলোৱে শুদ্ধ উত্তৰ দিছে কোনোবা এজনে বি বুলি কৈছে আদাৰৱাইজ বাকী সকলোৱে কৈছে অপশ্যন এইটোৱে কাৰেক্ট আনচাৰ কাৰণ Vygotskyৰ থিয়ৰীটো হৈছে ছ'চিঅ' কালচাৰেল থিয়ৰী আমি সকলোৱে চাগে জানো ছ'চিঅ' কালচাৰেল থিয়ৰী হয় গতিকে আৰু ইয়াত আৰু বেলেগ অপশ্যন ভাবিবলৈ দৰকাৰেই নাই চ' নেক্সট কুৱেশ্যন A teacher makes use of a variety of tasks to cater to the different learning styles of her learners. She is influenced by. এগৰাকী শিক্ষয়িত্ৰীয়ে তেওঁৰ শিক্ষাৰ্থীৰ বিভিন্ন শিক্ষণশৈলীৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন কামৰ ব্যৱহাৰ কৰে তেওঁ কিহৰ প্ৰতি বা কিহত প্ৰভাৱিত হৈছে অপশ্যন এত কৈছে পিয়াজেটছ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী পিয়াজেৰ জ্ঞানমূলক বিকাশৰ তত্ত্ব অপশ্যন বিত কৈছে কলবাৰ্গছ মৰেল ডেভেলপমেণ্ট থিয়ৰী অপশ্যন চিত কৈছে গাৰ্ডেনাৰ্ছ মাল্টিপুল ইণ্টেলিজেঞ্চ থিয়ৰী আৰু অপশ্যন ডিত কৈছে Vygotsky's ছ'চিঅ' কালচাৰেল থিয়ৰী চ' ভেৰাইটি অফ টাস্ক বুলি কৈ দিয়াৰ লগে লগে এটাই আনচাৰ হ'ব আপোনালোকে পাৰিছেনে
যিকেজনে আনসাৰ দিছে সকলোৱে কাৰেক্ট আনসাৰ দিছে অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ ফৰ দিস কুৱেশ্যন যিহেতুকে ভেৰাইটি শব্দটো দি দিলে ন ভেৰাইটি অফ টাস্ক বুলি কোৱাৰ লগে লগে গাৰ্ডেনাৰ্ছ মাল্টিপল ইণ্টেলিজেন্স থিয়ৰী গাৰ্ডেনাৰ মাল্টিপল ইণ্টেলিজেন্স থিয়ৰীত কি আছিলে যে এজন ইণ্ডিভিজুৱেল এজন ব্যক্তিৰ মাজত বিভিন্ন ধৰণৰ ইণ্টেলিজেন্স এবিলিটি থাকে আৰু সেইবিলাক পৰিৱেশ অনুযায়ী পৰিস্থিতি অনুযায়ী বা প্ৰয়োজন অনুযায়ী সেই ইণ্টেলিজেন্স এবিলিটি বিলাক ব্যক্তিয়ে প্ৰদৰ্শন কৰে গতিকে যেতিয়া আমাক ভেৰাইটি অফ টাস্ক বুলি কৈ দিলে মাল্টিপল ইণ্টেলিজেন্স থিয়ৰীলৈ গুচি গ'ল সো আমি এইকেইটা এটা মৰেল ডেভেলপমেণ্ট থিয়ৰী কথা আমি জানো কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী আৰু ছ'চিঅ' কালচাৰেল থিয়ৰী এইকেইটাত বেলেগ কথাত ফ'কাছ কৰা হৈছে যিহেতুকে ভেৰাইটি অফ টাস্ক আছে আমি বেলেগ চাবই নালাগে মাল্টিপল ইণ্টেলিজেন্স থিয়ৰী বুলি কৈ দিব পাৰি 7 PM নিশ্চয় আপুনি ডিউটিত আছে আৰু আই উইল জইন আফটাৰ 7 PM নিশ্চয় আপুনি ৰেকৰ্ডেড ক্লাছটো চাব পাৰিব So next question. School-based assessment is primarily based on the principle that বিদ্যালয় ভিত্তিক মূল্যায়ন মূলত এই নীতিৰ ওপৰত ভিত্তি কৰি কৰা হয় যে অপশন 8 আমাক কৈছে assessment should be very economical মূল্যায়ন অতি অৰ্থনৈতিক হ'ব লাগে বুলি কৈছে অপশন বি ত কৈছে teachers know their learners capabilities better than external examiners শিক্ষকসকলে তেওঁলোকৰ শিক্ষাৰ্থীৰ সামৰ্থ্য বাহ্যিক পৰীক্ষকতকৈ ভালদৰে জানে বুলি কৈছে অপশন সি ত কৈছে ষ্টুডেণ্টছ শুড এট অল কষ্ট গেট হাই গ্ৰেডছ শিক্ষাৰ্থীসকলে যিকোনো মূল্যতে উচ্চ গ্ৰেড লাভ কৰিব লাগে আৰু অপশন ডি ত কৈছে স্কুলছ আৰ মোৰ এফিচিয়েণ্ট দেন এক্সটাৰ্নেল বডিজ অফ এক্সামিনেশ্যন পৰীক্ষাৰ বাহ্যিক সংস্থাতকৈ বিদ্যালয় অধিক কাৰ্যক্ষম স্কুল বেছড এছেছমেণ্ট স্কুলত পতা এছেছমেণ্টৰ কথা কৈছে চ' তেতিয়াহ'লে আমি ডাইৰেক্টলি চাগে এটা আনচাৰলৈ যাবই পাৰোঁ আপোনালোকে কওকচোন বাৰু বি বুলি কৈছে বহুতে য়েছ এতিয়া ধৰি লওক আপোনালোকে আজিকালি জানে স্কুলবিলাকত যে আজিকালি পেট টেষ্টবিলাক হয় গম পাওঁৱে চাগে তাত ইনভিজিলেটৰ বেলেগ দিয়া হয় বা আপোনালোকে গুণোৎসৱৰ যেতিয়া এক্সটাৰ্নেল ইভালুৱেশ্যন থাকে আপোনালোকে নিশ্চয় জানে বেলেগ শিক্ষকক দিয়া হয় বাৰু যি নহওক যে বেলেগ শিক্ষকে নিজৰ মানে সেইখিনি ষ্টুডেণ্টক এদিন পাই পেলাই যিমানখিনি জানিব তেওঁলোকৰ স্কুল বেছ এছেছমেণ্ট কৰোঁতে তেওঁলোকৰ শিক্ষকসকলে আচলতে সদায় সেইখিনি ল'ৰা ছোৱালীৰ লগত ডিল কৰি থাকে তেওঁলোকে বেছি ভালকৈ জানে চ' ডেট ইজ মানে অপশ্যন বিটো হ'ব তাৰ কাৰণে কাৰেক্ট আনচাৰ যে টিচাৰ্ছ ন' দ্য লাৰ্ণাৰ্ছ কেপেবিলিটিজ বেটাৰ দেন এক্সটাৰ্নেল এক্সামিনাৰ্ছ এদিনৰ কাৰণে অহা জনতকে কি হৈছে আপোনালোকে প্ৰেক্টিকেল এক্সামবিলাক দিয়ে আপোনালোকে নিশ্চয় সকলোৱে প্ৰেক্টিচ টিচিঙৰ ভাইভা দিছে ইণ্টাৰ্ণশ্বিপৰ ভাইভা নিশ্চয় দিছে টিচাৰ্ছ ট্ৰেইনিং কোৰ্চত ডেফিনেটলি আপোনালোকে দিছে ইণ্টাৰনেল এক্সামিনাৰে আপোনাৰ ক'ত ড্ৰবেক্স আছে ক'ত কি আছে যিমান জানে এক্সটাৰ্নেল এক্সামিনাৰে এদিনৰ অকণমান সময়ত ইমান ভালকৈ হয়তো গম নাপায় গতিকে বহুত সময়ত আমি দেখা পাওঁ যে এক্সটাৰ্নেল এক্সামিনাৰে মাৰ্কছ দিবলৈ যাওঁতে ইণ্টাৰনেল এক্সামিনাৰৰ সহায় ল'ব লগা হয় নহয় জানো চ' আমি এইটো প্ৰেক্টিকেলি এটা পোৱা কথা অপশ্যন বিটোৱে আমাৰ কাৰণে কাৰেক্ট আনচাৰ চ' নেক্সট কুৱেশ্যন which of the following is a teacher related factor affecting learning তলৰ কোনটো শিক্ষক সম্পৰ্কীয় কাৰক যিয়ে শিক্ষণত প্ৰভাৱ পেলায় অপশ্যন এত কৈছে মাষ্টাৰী অভাৰ দ্য ছাবজেক্ট মেটাৰ বিষয়বস্তুৰ দক্ষতা অপশ্যন বিত কৈছে প্ৰপাৰ চিটিং এৰেঞ্জমেণ্ট আসনৰ সঠিক ব্যৱস্থা অপশ্যন চিত কৈছে এভেইলেবিলিটি অফ টিচিং লাৰ্ণিং ৰিচোৰ্চেছ পাঠদান শিক্ষণ সম্পদৰ উপলব্ধতা অপশ্যন ডিত কৈছে নেচাৰ অফ দ্য কণ্টেণ্ট অৰ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ বিষয়বস্তু বা শিক্ষণ অভিজ্ঞতাৰ প্ৰকৃতি এতিয়া আমাক কৈছে শিক্ষক সম্পৰ্কীয় কাৰক টিচাৰ ৰিলেটেড ফেক্টৰ কোনটো হয় চাওক অপশ্যনকেইটা আপোনালোকে প্ৰশ্নটো বুজিলে আনচাৰটো কৰিব পাৰিব এজনৰ শুদ্ধ উত্তৰ দেখা পাইছোঁ অকণমান ভালকৈ চিন্তা কৰিব দুজনে শুদ্ধ উত্তৰ দিছে য়েছ চ' ইয়াতে আপোনালোকে চাব দেই শিক্ষক সম্পৰ্কিত বুলি কৈছে চ' প্ৰপাৰ চিটিং এৰেঞ্জমেণ্ট হোৱা নোহোৱাটো ইমান বেছি মেটাৰ চাগে নহয় চ' টিচিং লাৰ্ণিং ৰিচোৰ্চেছ উপলব্ধতা কিমান আছে বা নাই সেইটো টিচাৰৰ সমস্যা নহয় হয়তো এইটো ইনষ্টিটিউচনৰ সমস্যা হ'ব বা আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ সমস্যা হ'ব পাৰে তাৰপিছতে নেচাৰ অফ কণ্টেণ্ট বিষয়বস্তু তাত কি অন্তৰ্ভুক্ত কৰিছে নকৰিছে সেইটো শিক্ষকৰ সমস্যা নহয় শিক্ষকৰ সমস্যা হৈছে কি টিচাৰ ৰিলেটেড সমস্যাটো হৈছে মাষ্টাৰী অভাৰ দ্য ছাবজেক্ট মেটাৰ কাৰণ শিক্ষকে ক্লাছটো ট্ৰানজেক্ট কৰিব লাগিব শিক্ষকে বিষয়বস্তুটো উপস্থাপন কৰিবলৈ যাওঁতে সেই বিষয়বস্তুটোৰ জ্ঞান শিক্ষকজনে খুব ভালকৈ থাকিব লাগিব চ' তেওঁ ছাবজেক্ট মেটাৰৰ মাষ্টাৰী থাকিব লাগিব তেতিয়াহে তেওঁ ফ্লুৱেণ্টলি আৰু কৈছে ছিষ্টেমেটিক ৱেত বিষয়বস্তুবিলাক উপস্থাপন কৰিব পাৰিব
আমি বহুত সময়ত আমি সকলোৱে চাগে আমি স্কুল লাইফৰ পৰা এতিয়ালৈকে বহুত ধৰণৰ শিক্ষক পাইছো তাৰ মাজৰ পৰা কিছুমান শিক্ষকে পঢ়ালে আমাৰ কাৰণে কনসেপ্টটো একদম পুৰা ক্লিয়াৰ হৈ যায় আৰু কিছুমান শিক্ষকে পঢ়ালে আমাৰ কাৰণে অকমান জটিল লাগে নহয় জানো গতিকে সেই যে যিজন শিক্ষকে খুব সহজ ৰূপত উপস্থাপন কৰিছে দ্যাট মিন্স তেওঁ সেই সাবজেক্ট মেটাৰৰ মাষ্টাৰিটো খুব ভালকে আছে তেওঁ বিষয়বস্তুটো নিজে খুব তন্নতন্নকে বুজি পায় আৰু বুজি পোৱাৰ কাৰণে তাক কিমান সহজ ৱেত উপস্থাপন কৰিব পাৰিব তেওঁ সেই কথাটো উলিয়াই ল'ব পাৰে আৰু তেওঁ যদি নিজৰ কনফিউজন থাকে আপোনালোকে প্ৰেক্টিস সেশন কৰোতে গমে পাইছে যেটো বস্তু আপোনালোকৰ নিজৰ মাষ্টাৰি ইমান ভালকে নাথাকে আপোনালোকে কনফিউজ হ'ব পাৰে বা আমাৰ কি হৈছে সেই কনফিডেন্সটো নাহে এনেকুৱা হয় সো মানে আমাক টিচাৰ ৰিলেটেড প্ৰবলেম বুলি কোৱাৰ লগে লগে যেতিয়া সাবজেক্ট মেটাৰ নলেজ নাথাকিব কৈ দিয়ে নহয় জচোন মোক ক্লাছটো কৰা উইদাউট প্ৰিপাৰেচন আমি তাত কি আছে নাজানো তেতিয়া হলে আমাৰ কি হ'ব সমস্যা হ'ব এটো টিচাৰ ৰিলেটেড সমস্যা হ'ব ঠিক আছে সো অপশন এ টো কাৰেক্ট আনসাৰ যি সকলে অপশন ডি আৰু সি বুলি কৈছিলে তেওঁলোকে নিশ্চয় বুজি পাইছে আৰু যদি নাই পোৱা তেতিয়া হলে মোক ক'ব নেক্সট কোৱেশ্চন A school gives preference to girls while preparing students for a state level solo song competition. This reflects ৰাজ্যিক পৰ্যায়ৰ একক গীত প্ৰতিযোগিতাৰ বাবে শিক্ষাৰ্থীক প্ৰস্তুত কৰাৰ সময়ত এখন বিদ্যালয়ে ছোৱালীকে অগ্ৰাধিকাৰ দিয়ে ইয়াৰ দ্বাৰা কি প্ৰতিফলিত হয় অপচন এটো পাৰিবই চাগে অপচন 8 কৈছে জেন্ডাৰ বায়াস লিংগ পক্ষপাতিত্ব অপচন বি ত কৈছে গ্লোবাল ট্ৰেন্ডছ বিশ্বব্যাপী ধাৰা অপচন সি ত কৈছে প্ৰেগমেটিক এপ্ৰোচ অপচন ডি ত কৈছে প্ৰগ্ৰেছিভ থিংকিং সো কোনটো হয় যে এটা আমি জানো ছোৱালী এটা জেন্ডাৰক বেছি প্ৰাধান্য দিছে দ্যাট মিন্স জেন্ডাৰ বায়াস অপচন এ হৈছে কাৰেক্ট আনসাৰ সকলোৱে শুদ্ধ উত্তৰ দিছে এটো একদম ডাইৰেক্ট কোৱেশ্চনে আহিছে আৰু এটো ইমান ভাবিব লগা নাই সো নেক্সট কোৱেশ্চন the most effective method to teach the concept of germination of seeds is বীজৰ অংকুৰণৰ ধাৰণা শিকোৱাৰ আটাইতকৈ ফলপ্ৰসূ পদ্ধতিটো হ'ল বীজৰ অংকুৰণ পঢ়াব লাগে আছে এটা পাঠ যে সেই বীজৰ অংকুৰণ পাঠটো পঢ়াবলৈ যাওঁতে কোনটো আটাইতকৈ ইফেক্টিভ হ'ব অপচন 8 কৈছে টু গিভ ডিটেইল এক্সপ্লেনেশ্যন বিশদ ব্যাখ্যা দিয়া অপচন বি কৈছে টু মেক ষ্টুডেন্টস প্লান্ট সিডস এণ্ড অবজাৰ্ভ ষ্টেজেছ অফ জাৰ্মিনেশ্যন অৰ্থাৎ শিক্ষাৰ্থীসকলক বীজ ৰোপণ আৰু অংকুৰণৰ পৰ্যায়সমূহ পৰ্যবেক্ষণ কৰিবলৈ দিব অপচন সি কৈছে টু ড্ৰ পিকচাৰ্ছ অন দ্য ব্লেকবোৰ্ড এণ্ড গিভ ডেছক্ৰিপশ্যনছ কৃষ্ণফলকত ছবি আঁকি বৰ্ণনা কৰিবলৈ দিব আৰু অপচন ডি কৈছে টু শ্ব' পিকচাৰ্ছ অফ সিড গ্ৰোথ বীজৰ বৃদ্ধিৰ ছবি দেখুৱাব এতিয়া কোনটো কৰিলে আটাইতকৈ ইফেক্টিভ ৱে হ'ব যিটোৰ হাতে কামে কৰিব পাৰে সো হেতুৱে ইফেক্টিভ ৱে হ'ব বহুত কেজনে শুদ্ধ আনসাৰ দি আছে ভুলো আহি আছে তাৰমানে অপচন বি হ'ব একাৰণে কাৰেক্ট আনসাৰ যত যেতিয়া তেওঁলোকক সেই প্ৰ্যাকটিক্যালি বস্তুখিনি অবজাৰ্ভ কৰিবলৈ দিয়া হ'ব তেতিয়া তেওঁলোকে আটাইতকৈ ভালকৈ শিকিব পাৰিব ঠিক আছে সো অপচন বি টো ইয়াৰ ভিতৰত আটাইতকৈ এপ্ৰোপ্ৰিয়েট হ'ব যেতিয়া প্ৰ্যাকটিক্যাল এক্সপেৰিয়েন্স বিলাকে আমাক সদায় ভালকৈ সহায় কৰে ঠিক আছে So next question when a child fails it means যেতিয়া শিশু বিফল হয় তেতিয়া মানে কি বুজোৱা হয় বা তাৰ অৰ্থটো কি হেতু আমাক সুধিছে অপচন 8 কৈছে the child is not fit for studies শিশুটি পঢ়া-শুনাৰ বাবে উপযুক্ত নহয় অপচন বি কৈছে the child has not memorized the answers properly শিশুৱে উত্তৰবোৰ সঠিকভাৱে মনত পেলাব নোৱাৰে অপচন সি কৈছে the child should have taken private tuition শিশুটিয়ে কৈছে ব্যক্তিগত টিউশন ল'ব লাগিছিল অপচন ডি কৈছে the system has failed ব্যৱস্থাটোৱে বিফল হৈছে শিশুৱে নোৱাৰাৰ কাৰণটো কি ডেফিনেটলি যেটো টিচিং লাৰ্নিং প্ৰসেস আছিলে সেই প্ৰসেসটোৰ কৰবাত বিজুতি আছে সাপোজ আমি পঢ়াই আছো ধৰি লৈছো ফৰ এক্সাম্পল মই নিজৰ কথাটোৱে কৈছো যে আপোনালোকে টেটৰ কাৰণে প্ৰিপাৰেচন কৰি আছে মই ক্লাसेस বিলাক কৰি আছো তাৰ পিছত কি হৈছে যে আপোনালোকৰ কোনো বোলে সাকসেস নহল এটো কেতিয়াও নহয় বাৰু দেই মই জাস্ট এনে কথাটো কৈছো যদিহে কোনো সাকসেস নহল দ্যাট মিন্স মোৰ টিচিং মেথডটোত কৰবাত সমস্যা আছে গুটে আমাৰ সিস্টেমটোত কৰবাত সমস্যা আছে যেটো কাৰণে আমাৰ সাকসেস ৰেটটো 0 হ'ব পাৰে কিন্তু আদাৰৱাইজ আপোনালোকে নাভাবিব যে 0 কেতিয়াও নহয় কাৰণ আপোনালোকে যিখিনি ইনফৰমেশন লাভ কৰিব আপোনালোকৰ দৰকাৰী ইনফৰমেশনে লাভ কৰিব গতিকে আপোনালোকে ভালকে চলিলে ভালকে প্ৰিপাৰেচন কৰি গলে ডেফিনেটলি আপোনালোকে সাকসেস হ'ব মই জাস্ট কথাটোহে কৈছো গুটে আমাৰ যেতিয়া আমাৰ প্ল্যানিংটো গুটে খেলিমেলি হ'ব আমাৰ ট্ৰানজেকচনৰ ৱেটো যেতিয়া ভাল নহব তেতিয়া হলে কি হৈছে আমাৰ আমি ফেইলাৰ হোৱাৰ পসিবিলিটি বেছি থাকিব সো নেক্সট কোৱেশ্চন the emphasis from teaching to learning can be shifted by পাঠদানৰ পৰা শিক্ষণলৈ
গুৰুত্বক স্থানান্তৰিত কৰিব পাৰি কেনেকৈ কৈছে অপচন 8 কৈছে ফোকাসিং অন এক্সামিনেশন ৰিজাল্টস পৰীক্ষাৰ ফলাফলৰ ওপৰত গুৰুত্ব দি অপচন বি কৈছে এডাপ্টিং চাইল্ড চেন্টাৰ্ড শিশু কেন্দ্ৰিকতা গ্ৰহণ কৰি বুলি কৈছে অপচন সি কৈছে এনকাৰেজিং ৰোড লাৰ্নিং মুখস্থ শিক্ষণক উৎসাহিত কৰি অপচন ডি কৈছে এডাপ্টিং ফ্ৰন্টেল টিচিং গ্ৰহণ কৰি ইয়েস বহুকেজনে উত্তৰ দিছে 11b বুলি কৈছে ইয়েস যেতিয়া আমাৰ টিচিং লাৰ্নিং প্ৰসেসটো আমি জানো যে টিচিং লাৰ্নিং প্ৰসেসটো বৰ্তমানে একদম আমাৰ চাইল্ড সেন্ট্ৰিক এডুকেশন বুলি আমি কৈ আছো ষ্টুডেন্ট সেন্ট্ৰিক এডুকেশন বুলি কৈ আছো গতিকে তেনে ক্ষেত্ৰত কি হৈছে আমি সদায় কি কৰিব লাগিব চাইল্ড সেন্টাৰ্ড বা চাইল্ড সেন্ট্ৰিক এপ্ৰোচ বিলাক আমি গ্ৰহণ কৰিব লাগিব সো অপচন বি টো হৈছে ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ এতিয়া আপোনালোকে বাকি কেইটা হয়তো বুজি পাইছে যে ফ্ৰন্টেল টিচিং টো আপোনালোকে জানে নে ফ্ৰন্টেল টিচিং কি হয় আপোনালোকে জানে নেকি যদি নাজানে মই অকনমান কৈ দিও যদি জানে তেতিয়া হলে মই ভাবিছো ইমান কোৱাৰ প্ৰয়োজন নাই সো আমি এই অপচন ডি যেটো দিয়া আছে ফ্ৰন্টেল টিচিং সো ফ্ৰন্টেল টিচিং টো জানে নে নাজানে ইয়েস নাজানো বুলি কৈছে মই অকমান কৈ দিছো চাব সো ফ্ৰন্টেল টিচিং আমি সকে জানো আমাৰ যিবিলাক টিচিং মেথড বিলাক আছে দুই ধৰণৰ টিচিং মেথড থাকে এটা কোৱা হয় ষ্টুডেন্ট সেন্ট্ৰিক মেথড আৰু এটা কোৱা হয় টিচাৰ সেন্ট্ৰিক মেথড ডেমোক্ৰেটিক আৰু অটোক্ৰেটিক টো হৈছে টিচাৰ সেন্ট্ৰিক ডেমোক্ৰেটিক টো হৈছে ষ্টুডেন্ট সেন্ট্ৰিক এতিয়া চাব তাৰ ভিতৰত ফ্ৰন্টেল টিচিং টো হৈছে টিচাৰ সেন্ট্ৰিক বা টিচাৰ সেন্ট্ৰিক টিচিং অৰ্থাৎ টিচাৰ সেন্ট্ৰিক এপ্ৰোচ বিলাকত কি হয় যে টিচাৰে এক্টিভ ৰোল প্লে কৰে আৰু ষ্টুডেন্ট সেন্ট্ৰিক বিলাকত ষ্টুডেন্টে এক্টিভ ৰোল প্লে কৰে ফৰ এক্সাম্পল আমাৰ যেনেকে যি হয় আমাৰ লেকচাৰ মেথডত কি হয় শিক্ষকে এক্টিভ ৰোল প্লে কৰে অৰ্থাৎ শিক্ষকে বেছি সময়ত লেকচাৰটো দি থাকে ষ্টুডেন্ট বিলাকে ম্যাক্সিমাম সময়ত প্যাসিভ লাৰ্নাৰ হৈ পেলাই শুনি থাকে আৰু ঠিক তেনেকুৱা ধৰণে প্ৰজেক্ট মেথড বিলাকত কি হয় যে এটো ষ্টুডেন্ট সেন্ট্ৰিক মেথড যত ষ্টুডেন্ট বিলাকে এক্টিভ ৰোল প্লে কৰে শিক্ষকে মাত্ৰ ডাইৰেকশন কিছুহে দিয়ে বা ভুল শুদ্ধ বিলাক চাই দিয়ে ঠিক তেনেকুৱা ধৰণে ফ্ৰন্টেল টিচিং টো হৈছে এটা টিচাৰ সেন্টাৰ্ড বা টিচাৰ সেন্ট্ৰিক এপ্ৰোচ যত কি হয় যে শিক্ষকজনে এক্টিভ ৰোল প্লে কৰে আৰু হেতু টিচাৰ সেন্ট্ৰিক এপ্ৰোচ বিলাকক আমি ট্ৰেডিশনাল মেথড বুলিও কওঁ সো ট্ৰেডিশনাল মেথড যত শিক্ষাৰ্থীৰ সন্মুখত শিক্ষকে তেওঁৰ নিজা বস্তুখিনি উপস্থাপন কৰে তেওঁ কেনেকুৱা ধৰণে পঢ়াব কি ওয়েট পঢ়াব কেনেকুৱা এক্সাম্পল দিব কেনেকুৱা এক্টিভিটি দিব সো এই বস্তুটোত ফোকাস কৰি তেওঁলোকে শিক্ষাৰ্থীসকলৰ আগত বিষয়বস্তুবিলাক উপস্থাপন কৰে আৰু বেছিভাগ সময়ত শিক্ষাৰ্থীসকলে হয় শুনি থাকে নহয় নোট লয় বা নহলে টিচাৰে যিবিলাক প্ৰশ্ন কৰে তাৰ আনসাৰ হে দিয়ে ঠিক আছে সো এইবিলাকত সাধাৰণতে কৈছে যে শিক্ষাৰ্থীসকলৰ মাজত কি আছে তেওঁলোকে কি পাৰিছে কি জানে তেওঁলোকক কবলে অপচন দিয়াৰ হলনি শিক্ষকজনেহে কি হয় তেওঁৰ ডেসক্ৰিপচন খিনি প্ৰদান কৰে ঠিক আছে সো হেতুৱে আমি কওঁ হেতু এটা হৈছে ফ্ৰন্টেল টিচিং মেথড বুলি আমি কওঁ এটো টোটালি টিচাৰ সেন্ট্ৰিক বা আমি যেটো আমি কওঁ ট্ৰেডিশনাল মেথড বা অটোক্ৰেটিক ষ্টাইল বুলি কওঁ ঠিক আছে নিশ্চয় অকনমান বুজি পাইছো এটো সাগে আমি এটা অকমান নতুন কনসেপ্ট এটা পাইছিলো ফ্ৰন্টেল টিচিং টো শব্দটো শুনি পেলাই আমাৰ হয়তো লাগিছে যে নতুন এটা কথা কিন্তু ফ্ৰন্টেল টিচিং টো নতুন কথা নহয় এটা ট্ৰেডিশনাল মেথডে হয় ঠিক আছে এতিয়া নিশ্চয় অকনমান হলেও বুজি পালো যদি পিছত আহিলেও আমি সেই শব্দটোত যাতে বুজি না পাই পেলাই ভুল নকৰো অপচনটো নেক্সট কোৱেশ্চন ইনক্লুসিভ এডুকেশন বহুত কোৱেশ্চন আহিছে ইনক্লুসিভ এডুকেশনৰ বহুত আমি আলোচনা কৰিছো সো ইনক্লুসিভ এডুকেশন কি হয় অন্তৰ্ভুক্ত শিক্ষা বা অন্তৰ্ভুক্তিকৃত শিক্ষা কি হয় অপচন A কৈছে includes teachers from marginalized groups option B কৈছে celebrates diversity in the classroom option C কৈছে encourages strict admission procedures option D কৈছে includes introduction of facts inclusive education বুলি কোৱাৰ লগে লগে আমি diversity celebrates diversity সকলোকে একেটা শ্ৰেণী কোঠাৰ তললৈ আনা গতিকে ডেফিনেটলি অপচন বি এটো সাগে কাৰো ভুল হোৱা নাই এতিয়ালৈকে এটাও ভুল অপচন দেখা নাই আৰু পটাপট আনসাৰ দিছে এটো সো ইনক্লুসিভ এডুকেশন আই থিংক ইনক্লুসিভ এডুকেশন আপোনালোকৰ পুৰা ক্লিয়াৰ হৈ আছে হয় নাই বাৰু হৈছে নে ইনক্লুসিভ এডুকেশন মই ভাবিছো ইনক্লুসিভ এডুকেশনৰ কনসেপ্ট আপোনালোকৰ পুৰা ক্লিয়াৰ হৈ গৈছে হৈ আছে মই কোৱা নাই যে মই কোৱাৰ পৰহে হৈছে এটো নাই কোৱা দেই যে অলৰেডি আপোনালোকৰ ক্লিয়াৰ আছে নেক্সট which of the following is an objective question এটা তলৰ কোনটো বস্তুনিষ্ঠ প্ৰশ্ন এটা সাকে সকলোৱে পাৰিব এছে টাইপ
short type question, open ended question, true and false type question. Answer দিছে ঠিকে মই এটা দুটামান কথা এড কৰি দিও আমি সকলোৱে হয়তো জানো যে কোৱেশ্চনৰ আমাৰ প্ৰকাৰকেইটা আমি সাগে জানো প্ৰথমটো হৈছে অবজেক্টিভ টাইপ কোৱেশ্চন সো অবজেক্টিভ টাইপ কোৱেশ্চন তাৰ পিছতে যেটো আমি কওঁ উদ্দেশ্যধৰ্মী প্ৰশ্ন সেকেন্ডটো হৈছে ভেৰি শৰ্ট টাইপ VST ভেৰি শৰ্ট টাইপ কোৱেশ্চন আৰু থাৰ্ড টাইপটো হৈছে শৰ্ট টাইপ কোৱেশ্চন সমু প্ৰশ্ন এটো অতি সমু প্ৰশ্ন আৰু নেক্সট টাইপটো হৈছে আমাৰ এছে টাইপ কোৱেশ্চন ET সো এই চাৰি ধৰণৰ আমাৰ কোৱেশ্চন প্যাটাৰ্ন থাকে এই কোৱেশ্চনটো অকল মাত্ৰ এটোৱে সুধিছে আমাক তাৰ ভিতৰৰ পৰা কৈছে আমাক আকৌ বেলেগ কোৱেশ্চনৰ থাকিব পাৰে জাস্ট মই হেকানে ইনফৰমেশন খিনি দি দিব খুজিছো যে এটা চাব অবজেক্টিভ টাইপ কোৱেশ্চনৰ কথা আমাক সুধিছে সো অবজেক্টিভ টাইপ কোৱেশ্চনৰ আকৌ চাৰিটা প্ৰকাৰ আছে আমি সকে সকলোৱে জানো যে এটা যেখিনি আমি কৰি আছো অবজেক্টিভ টাইপ কোৱেশ্চনৰ চাৰিটা ভাগ অবজেক্টিভ টাইপ কোৱেশ্চনৰ আকৌ চাৰিটা ভাগ থাকে সো এটা ভাগ হৈছে আমি যে এই যে কৰিছো MCQ টো হৈছে অবজেক্টিভ টাইপ কোৱেশ্চনৰ এটা ভাগ তাৰছতে নেক্সট আমি ক'ব পাৰো ট্ৰু এণ্ড ফলস TF ট্ৰু এণ্ড ফলস বাছা যেটো আমাক ইয়াত দিছে আৰু 3 নম্বৰটো আমি ক'ব পাৰো যে fill in the blanks আমি সকে জানো এনেকুৱা ধৰণৰ কোৱেশ্চন থাকে fill in the blanks আৰু 4 নম্বৰ প্ৰকাৰটো হৈছে জানে নেকি কোনবাই ম্যাচিং টাইপ সো ম্যাচিং টাইপ কোৱেশ্চন হল এতিয়া আমি কোৱেশ্চনৰ yes মই কৈ আছো ওপেন এন্ডেড কোৱেশ্চনটো বুজাই দিব কৈছে ডেফিনেটলি মই বুজাই দিম সো ইয়াতে চাব যে কোৱেশ্চনৰ আমি চাৰিটা ভাগৰ ভিতৰত অবজেক্টিভ টাইপ কোৱেশ্চনক আকৌ চাৰিটা ভাগ কৰিলো আৰু সেই অবজেক্টিভ টাইপ কোৱেশ্চনৰ ভিতৰত মাল্টিপল চয়েস কোৱেশ্চন আছে আমাৰ fill in the blanks আছে ট্ৰু এণ্ড ফলস আছে আৰু ম্যাচিং টাইপ ক অংকৰ লগত খ অংক মিলোৱা যে আমাৰ আহে সো হেবিলাক হৈছে ম্যাচিং টাইপৰ কোৱেশ্চন এতিয়া আমাক ডাইৰেক্টলি অবজেক্টিভ টাইপ কোৱেশ্চনৰ কথা সুধিছিল গতিকে ট্ৰু এণ্ড ফলস টো অবজেক্টিভ টাইপৰ এটা কোৱেশ্চন এতিয়া নেক্সট কথাটো সুধিছে আমাক ওপেন এন্ডেড কোৱেশ্চন কোৱেশ্চনৰ প্ৰকাৰ অনুযায়ী আমি কি কৰো যে কেনেকুৱা পাৰপাজত সোধা হৈছে বা আনসাৰ বিলাক আমি কেনেকুৱা ধৰণৰ এক্সপেক্ট কৰো কেনেকুৱা ধৰণৰ উত্তৰ আমি বিচাৰিছো তাৰ ওপৰত ডিপেন্ড কৰি কোৱেশ্চনক দুই ধৰণত ভাগ কৰা হৈছে সো সেই দুই ধৰণৰ ভাগ কেটা হৈছে এটা কোৱা হয় ক্লোজ এন্ডেড কোৱেশ্চন আৰু এটা কোৱা হয় ক্লোজ এন্ডেড আৰু এটা কোৱা হয় ওপেন এন্ডেড এতিয়া চাব ক্লোজ এন্ডেড কোনবিলাক ওপেন এন্ডেড কোনবিলাক ক্লোজ এন্ডেড কোৱেশ্চন বিলাকত কি হয় যে আনসাৰটো অলৰেডি ফিক্স তাত আমি নিজাকে আনসাৰ দিয়াৰ সুবিধা নাথাকো যেনেকে অমুক হয় নহয় yes no বা দিয়া আছে কিবা দুটামান অপচন দিয়া আছে সাপোজ আপোনাক চুজ কৰিবলৈ দিছে যে আপোনালোকৰ ধৰি লৈছো আমাৰ এই ক্লাছটোৰ বুলে ৰেটিংটো কৰিবলৈ দিয়া হৈছে সো গুড এক্সেলেন্ট এভাৰেজ পোৰ এনেকে দিয়া আছে তাৰ ভিতৰ পৰা আপুনি টিক কৰিব অলৰেডি অপচনটো প্ৰভাইড কৰা হৈছে তাৰ বাদ দি আমি নিজাকে একো দিবলৈ সুবিধা নাপাও সো যেনেকে MCQ বিলাকতো আমাৰ কি হয় যে অপচন অলৰেডি প্ৰভাইড কৰা থাকে তাৰ ভিতৰৰ পৰা এটা আমি অপচন সিলেক্ট কৰিব লাগিব হেবিলাক হৈছে ক্লোজ এন্ডেড কোৱেশ্চন অৰ্থাৎ তাত আমি নিজা অপিনিয়ন দিয়াৰ কোনো ধৰণৰ সুবিধা নাথাকে ওপেন এন্ডেড কোৱেশ্চন কোনবিলাক যে অমুক সিস্টেমটো আপুনি ভাল বুলি ভাবেনে তো কি হৈছে তাত আমি নিজা জাজমেন্ট বা আমাৰ নিজা অপিনিয়ন দিয়াৰ সুবিধা পাম আপুনি অমুক বিষয়টো বেয়া পায় কিয় বেয়া পায় সো তাত আমি নিজা অপিনিয়ন দিবলৈ সুবিধা পাম হেবিলাকক কোৱা হয় ওপেন এন্ডেড কোৱেশ্চন এছে টাইপ কোৱেশ্চন বিলাক সাধাৰণতে কি হয় আমি ওপেন এন্ডেড আপোনাৰ যুক্তিৰে প্ৰতিপন্ন কৰক অমুক এনেকুৱা ধৰণে যিবিলাক দিয়া থাকে বহুত সময়ত যে অমুকৰ বুলে ভাব বিশ্লেষণটো আপোনালোকৰ নিজৰ ভাষাত কৰক এবিলাক হৈছে ওপেন এন্ডেড কোৱেশ্চন সো অমুক যুদ্ধখন কেতিয়া হৈছিল সো অমুক যুদ্ধখন কেতিয়া হৈছিল বুলি কোৱাৰ লগে লগে এটো ক্লোজ এন্ডেড এটা আনসাৰ আছে ইমান চনতে হৈছিল তো হেবিলাক হৈছে ক্লোজ এন্ডেড কোৱেশ্চন ওপেন এন্ডেডত নিজাকে আপুনি যেতিয়া সাপোজ ধৰক এতিয়া আপোনালোকে মোৰ ক্লাছটো কৰি আছে মোৰ ক্লাছটো আপোনালোকে ভাল পাইছে নাই পোৱা যদি পাইছে নাই পোৱা ভিতৰতে টিক কৰিব লগা হয় তেতিয়া হলে হেতু ক্লোজ এন্ডেড কোৱেশ্চন যদি হে বুলে নহয় অমুক অমুক কাৰণৰ কাৰণে ভাল পাইছো অমুক অমুক কাৰণৰ কাৰণে বেয়া পাইছো সো হেখিনি হৈছে আমাৰ ওপেন এন্ডেড বুজি পালো কোৱেশ্চনবোৰ আগৰ পেপাৰনে ফাৰ্স্ট টাইম কোৱেশ্চন বিলাক এখিনি আমি প্ৰেক্টিছৰ কাৰণে দিছো কিছুমান আছে পিওয়ে মানে আগত পেপাৰত আহি যোৱাও আছে আৰু কিছুমান আমি মানে প্ৰবেবল কোৱেশ্চনৰ ভিতৰতো আনিছো কাইলে ক্লাছটোত প্ৰায় কিন্তু PYQ হে থাকিব আগতে হৈ যোৱা এক্সামৰ পেপাৰ থাকিব আজি ক্লাছটোৰ কিন্তু মিক্স টাইপৰ কোৱেশ্চন আছে ঠিক আছে সো প্ৰেমা সিংহা ওকে ওয়েলকাম সো হৈ গল নহয় এতিয়া বুজি পালো আমি নেক্সট কোৱেশ্চন
সো এনেকুৱা ধৰণে আপোনালোকক কিবা জানিব লগা থাকিলে কৈ দিলে মই বুজাই দিব পাৰো নহলে আমি ভাবি লওঁ যে আপোনালোকে সেইখিনি জানে সেইকাৰণে মই ইমান টাইম লৈ পেলাই কৈ নাথাকো নেক্সট কোৱেশ্চন which of the following is a feature of progressive education তলৰ কোনটো প্ৰগতিশীল শিক্ষাৰ বৈশিষ্ট্য সো progressive education বুলি ক'লে আমি যদি বুজি পাওঁ progressive শব্দটোতে ওলাই আছে সো অপচন এ কৈছে flexible timetable and sitting arrangement অপচন বি কৈছে instruction based solely on prescribed textbook অপচন সি কৈছে emphasis on scoring good marks in examination and option D কৈছে frequent test and examination এটা progressive বুলি কৈ দিলে আৰু কোনটো বস্তু বুজাইছে আপোনালোকে নিশ্চয় পাৰিছে yes question number 14 or A is the correct answer yes so progress কৰিব লাগিব প্ৰগতিশীল বুলি কৈছে ডেভেলপিং হ'ব লাগিব so flexible timetable থাকিব লাগিব আৰু কৈছে sitting arrangement এতিয়া আপোনালোকে ক্লাছ বিলাক যে চাইছে অনলাইন যিসকলে লাইভ চাইছে যিসকলে লাইভ চাব পাৰে তেওঁলোকে তো ৰেকৰ্ডেড চাব পাৰিছে দ্যাট মিন্স এটো এটা আমাৰ ফ্লেক্সিবিলিটি এনেকৈ ৰখা হৈছে যে অকল লাইভ চাব পৰাখিনিহে যে চাব পাৰিলে পিছৰ ৰেকৰ্ডেড তো চাব নোৱাৰিব এনেকুৱা নহয় so সেইখিনি কথা আমাৰ কোৱা হৈছে so next According to Piaget's stages of cognitive development, the sensory motor stage is associated with Piaget's জ্ঞানমূলক বিকাশৰ পৰ্যায় অনুসৰি সংবেদনশীল গতিশীল পৰ্যায় কোনটো সো এই পৰ্যায়টোত কি কৰে মানে হেতু আমাক সুধিছে অপচন 8 কৈছে concerns about social issues সামাজিক বিষয়ৰ প্ৰতি উদ্বেগ অপচন বি কৈছে imitation memory and mental representation অনুকৰণ স্মৃতি শক্তি আৰু মানসিক প্ৰতিনিধিত্ব Next কৈছে ability to solve problems in logical fashion সমস্যাবোৰ যুক্তিসংগতভাৱে সমাধান কৰাৰ ক্ষমতা অপচন ডি কৈছে ability to interpret and analyze options বিকল্পসমূহৰ ব্যাখ্যা আৰু বিশ্লেষণ কৰা sensory motor stage to birth to 2 years আমি জানো বাৰ্থৰ পৰা 2 years হলে এটো আমাক sensory motor stage বুলি কোৱা হৈছে according to Piaget theory so এখিনি সময়ত আমাৰ কোনটো হয় পাৰিছে চাগে সকলোৱে so is to যদি আমি জানিছো ডেফিনেটলি এখিনি সময়ত ইমিটেশন আনক অনুকৰণ কৰি হিকে মাকে কেনেকে কথা কৈছে ফ্যামিলি মেম্বাৰছে কেনেকে কৰিছে তেনেকে ধৰণে তেওঁলোকে আচাৰ আচৰণো হিকে লগতে ল্যাঙ্গুৱেজও হিকে মেমৰি তেনেকুৱা ধৰণে মনত ৰাখিব মেন্টাল ৰিপ্ৰেজেন্টেশন এই সকলো বিলাক কি হৈছে এখিনি ষ্টেজত হয় সেন্সৰি মটৰ ষ্টেজত বা বাৰ্থ টু 2 ইয়াৰ্ছৰ ভিতৰত হয় গতিকে অপচন বি টো হৈছে একাৰণে কাৰেক্ট আনসাৰ আপোনালোকে যি সকলে আনসাৰ দিছিলে সকলে শুদ্ধ উত্তৰ দিছে তাৰ মানে পিয়াজেট থিওৰি অলমোস্ট আপোনালোকৰ ক্লিয়াৰ হৈ আছে Next question. So next question to কৈছে according to Kohlbergৰ moral development theory আমি জানো a teacher can install moral values in children by Kohlbergৰ মতে এজন শিক্ষকে শিশুৰ মাজত নৈতিক মূল্যবোধ স্থাপন কৰিব পাৰে কেনেকে অপচন 8 কৈছে giving strict instructions on how to behave কেনেকৈ আচৰণ কৰিব তাৰ ওপৰত কঠোৰ নিৰ্দেশনা দিয়া অপচন বি আমাক কৈছে giving importance to religious teachings ধৰ্মীয় শিক্ষাক গুৰুত্ব দিয়া অপচন সি কৈছে laying clear rules of behavior আচৰণৰ স্পষ্ট নিয়ম নিৰ্ধাৰণ কৰা অপচন ডি কৈছে involving them in discussions on moral issues নৈতিক বিষয়ৰ আলোচনাত তেওঁলোকক জড়িত কৰা যেহেতুকে মূল্যবোধ স্থাপনৰ ক্ষেত্ৰত কি কৈছে কোলবাৰ্গৰ থিওৰি আমি যদি জানো কোলবাৰ্গৰ থিওৰিটো নিশ্চয় পাৰিম আনসাৰ ডি বুলি কৈছে মনোজ লামু ভুল হৈছে আনসাৰ ডি টো হৈছে একাৰণে কাৰেক্ট আনসাৰ শিক্ষকে শিশুৰ মাজত কৰিবলৈ যাওঁতে অকল শিশুৰ কথা কোৱা নাই শিক্ষকে কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব যে নৈতিক বিষয়ৰ আলোচনা যেতিয়া শিক্ষকে কৰিব তাত শিক্ষাৰ্থীসকলকো সহযোগ কৰিব লাগিব সাপোজ ফৰ এক্সাম্পল মই একদম সহজকে কৈছো যে দেখিলে জানিবা কোনোবা এজন শিক্ষাৰ্থী মই একদম হেৰিকে কৈছো যে এসেম্বলি চলি আছিল এসেম্বলি চলি থাকুতে কোনোবাই কিবাতে ডিসৰাপটিভ বিহেভিয়াৰ দেখাইছে কিন্তু হেখিনি সময়ত কেনেকুৱা বিহেভিয়াৰ দেখাব লাগিছিল এনেকুৱা ধৰণে যে এখিনি সময় কাৰণে একসেপ্টেবল বিহেভিয়াৰ নহয় সাপোজ ধৰি লৈছো কোনোবাই যতে ততে পলিথিনৰ প্যাকেটস বিলাক পেলাই দিছে দেখাৰ লগে লগে কোনোবা এজন শিক্ষাৰ্থীয়ে তেনেকৈ কৰিলে সো এনেকৈ পেলাই দিলে কি হ'ব এনেকুৱা কথাবিলাকত তেওঁলোকক যদি প্ৰ্যাকটিক্যালি তেতিয়াই বুজাই দিয়া হয় তেতিয়াহলে বেছি মানে সুবিধাজনক ইয়াত পেলাই দিয়াৰ কাৰণে আৰু এজনে যদি এনেকৈ পেলাই কি হ'ব পাৰে যে আমাৰ পৰিৱেশটো লেতেৰা হ'ব পাৰে এনেকুৱা ধৰণে যদি আমি ডিসকাশন বিলাকত সহজ বস্তুবিলাকত তেনেকৈ আমি যদি নিব পাৰো শিক্ষকসকলে তেতিয়াহলে বেছি বেনিফিশিয়াল হ'ব so next question young learners should be encouraged to interact with peers in the classroom so that যুৱ শিক্ষাৰ্থীসকলক কৈছে শ্ৰেণীকোঠাত সমনীয়াৰ সৈতে মত বিনিময় কৰিবলৈ উৎসাহিত কৰিব লাগে যাতে অপচন 8 কৈছে that teacher can control the class better
Option B কৈছে they can learn answers to questions from each other. The syllabus can be covered quickly. They learn social skills in the course of study. বেলেগৰ লগত ইন্টাৰেক্ট কৰিবলৈ শিকাব লাগে তেতিয়া কি হ'ব আমাক yes option B বুলিও কৈছে D বুলিও কৈছে D টো হ'ব যে তেওঁলোকক এই যে ক্লাছৰ সময়খিনি তেওঁলোকে social skill বিলাকো শিকিব কাৰণ বেলেগৰ লগত ইন্টাৰেকচন কৰিলে কি হৈছে social skill বিলাক তেওঁলোকে শিকিব so option D টো হৈছে একাৰণে কাৰেক্ট আনসাৰ এবিলা সহজ প্ৰশ্ন মই একাৰণে বহুত বেছি ডিসকাস কৰি থকা নাই next question when a child with a disability first comes to school the teacher should আকৌ আহিলে আমাক ডিসেবিলিটিৰ কথা আমি সকলোৱে হয়তো জানো 21 টাইপস অফ ডিসেবিলিটি এতিয়ালৈকে আইডেন্টিফাই কৰা হৈছে সো যেতিয়া কোনো বিশেষভাৱে সক্ষম শিশুৱে প্ৰথম বিদ্যালয়লৈ আহে তেতিয়া শিক্ষকে কি কৰিব লাগিব অপচন এ কৈছে কন্ডাক্ট এন এডমিশন টেষ্ট অপচন বি কৈছে ৰেফাৰ দ্য চাইল্ড টু স্পেশাল স্কুল অ্যাকৰ্ডিং টু দ্য ডিসেবিলিটি অপচন সি কৈছে শিডিউল হিম ফ্ৰম আদাৰ ষ্টুডেন্টস তাৰপিছতে আমাক কৈছে ডিসকাস উইথ দ্য চাইল্ডছ পেৰেণ্টছ টু ইভলভ কোলাবোৰেটিভ প্ল্যানছ কোনটো কৰিব লাগিব যেহেতুকে আমাৰ শিশুজন বিশেষভাৱে সক্ষম গতিকে স্কুলত আমি এতিয়া জানো যে স্কুলত আমাক আজিকালি এডমিশন টেষ্ট প্ৰায় আমাৰ ম্যাক্সিমাম স্কুলত পতা নহয় আৰু তাকে স্পেশাল চাইল্ড গতিকে আৰু দৰকাৰ নপৰে তাৰছতে কৈছে স্পেশাল স্কুললে পঠিয়াব লাগিব জানো ইনক্লুসিভ এডুকেশন এটা উল্টা কথাটো কৈছে সো আদাৰ ষ্টুডেন্টৰ পৰা তেওঁ আতৰাই ৰাখিব লাগিব এইবিলাক ইনক্লুসিভ এডুকেশনৰ বিপৰীত কথা গতিকে অপচন ডি টোৱে হ'ব যে তেওঁ কেনেকুৱা ধৰণে আগবঢ়াই নিব লাগিব তাৰ কাৰণে পেৰেণ্টছৰ লগত ডিসকাশন কৰিব আৰু সহযোগিতামূলকভাৱে প্ল্যানিং কৰিব যে তেওঁ কেনেকুৱা ধৰণে আগবঢ়াই নিব লাগিব তেওঁৰ ডিসেবিলিটি কেনেকুৱা ধৰণৰ আছে তেওঁ কি স্পেশাল ট্ৰিটমেন্ট ল'ব লাগিব পেৰেণ্টছৰ লগত আলোচনা কৰি প্ল্যানিং কৰিব লাগিব নেক্সট কোৱেশ্চন error of learners often indicate শিক্ষাৰ্থীয়ে প্ৰায়ে ভুল কৰাটোৱে কিহৰ ইংগিত দিয়ে অপচন এ কৈছে সোশিও ইকোনমিক স্ট্যাটাস অফ দ্য লাৰ্নাৰ্স হাউ দে লাৰ্ন তেওঁলোকে কেনেকৈ শিকে দ্য নিড ফৰ মেকানিক্যাল ড্ৰিল যান্ত্ৰিক ড্ৰিলৰ প্ৰয়োজনীয়তা এবসেন্স অফ লাৰ্নিং শিক্ষণৰ অনুপস্থিতি কিয় বাৰে বাৰে ভুল কৰো যে আমি সেই বাৰে বাৰে ভুল কৰাৰ কাৰণটো কি আমাক হেতু সুধিছে পাৰিব চাগে এটো yes বি বুলিও কৈছে সি বুলিও কৈছে সি টো হ'ব আনসাৰ সি টো কি আনসাৰ হ'ব চাব তেওঁলোকে বাৰে বাৰে ভুল কৰে অৰ্থটো হৈছে কি তেওঁলোকৰ অভ্যাসটো কম হৈছে অভ্যাসটো কম হোৱাৰ কাৰণে তেওঁলোকে বাৰে বাৰে ভুল কৰিব পাৰে যেনেকৈ আপোনালোকে মাইক্ৰোটিচিং কৰিছিলে মাইক্ৰোটিচিং কৰোঁতে আপোনালোকে বাৰে বাৰে ভুল কৰিছে কিন্তু যিমান বেছি আপোনালোকে অভ্যাস কৰিছে তাৰপিছত এটা পাৰফেকশন আপোনালোকৰ আহি গৈছে সো বাৰে বাৰে ভুল কৰা ইংগিতটো হৈছে যে আমাৰ অভ্যাসৰ প্ৰেক্টিসটো আমাৰ কম হৈছে যেনেকৈ আপোনালোকে এতিয়া বহুত সময়ত বহুত দিন ধৰি পেলাই আপোনালোকে সিডিপি পঢ়িবলৈ এৰি দিলে কিন্তু এতিয়া সিটেটৰ কাৰণে সিলেবাসখনত আপোনালোকে সিডিপি পঢ়িব লাগে তেতিয়া আপোনালোকে কি হৈছে আমি বহুত দিনতে এৰি দিলো প্ৰেক্টিস নাই সেইকাৰণে আমি বাৰে প্ৰেক্টিস কৰি আছে এক্টিভ হৈ আছে সো তেনেকুৱা কথা গতিকে অপচন সি টো হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ সো নেক্সট কোৱেশ্চন which of the following is the first step in the scientific method of problem solving so problem solving method টোৰ কথা আপোনালোকে জানে so এটা হৈছে আমাৰ টিচিং মেথড গতিকে problem solving মেথডত বা সমস্যা সমাধানৰ বৈজ্ঞানিক পদ্ধতিৰ প্ৰথম পদক্ষেপ কোনটো আমাক হেতু সুধিছে অপচন এ কৈছে ফৰ্মেশন অফ হাইপোথেসিস অনুমান গঠন কৰা অপচন বি কৈছে ভেৰিফিকেশন অফ হাইপোথেসিস অনুমানৰ পৰীক্ষণ বুলি কৈছে অপচন সি কৈছে প্ৰবলেম এৱাৰনেস সমস্যাৰ সজাগতা আৰু অপচন ডি কৈছে কালেকশন অফ ৰিলেভেন্ট ইনফৰমেশন প্ৰাসংগিক তথ্য প্ৰথম স্টেপটো কথা সুধিছে প্ৰথম স্টেপটোৰ কথা সুধিছে প্ৰথমতে আমি কি কৰিব লাগিব এটা আমাৰ সহজ কিন্তু গণ্ডগোল লাগিছে ডি কৈছো আমি সি কৈছো এ কৈছো কোনটো কাৰেক্ট আচলতে আপোনালোকক ধৰি লৈছো একদম সহজকৈ মই বুজি পোৱাকৈ কৈছো তেতিয়া আপোনালোকে আনসাৰটো চাগে কৰিব পাৰিব শুদ্ধকৈ আপোনালোকক অংক এটা কৰিবলৈ দিয়া হ'ল অংকটো ধৰি লৈছো অংক এটা আমি ধৰি লৈছো এটা প্ৰবলেম আমি প্ৰবলেম এটা সলভ কৰিবলৈ দিছো দ্যাট মিন্স আমি এটা অংক কৰিবলৈ দিছো অংকটো আমি সলভ কৰিবলৈ দিছো তেতিয়া আপোনালোকে প্ৰথমতে কি চাব অংকটোত কি কৰিবলৈ দিছে প্লাস কৰিবলৈ দিছে মাইনাস কৰিবলৈ দিছে মাল্টিপ্লাই কৰিবলৈ দিছে নে ডিভিজন কৰিবলৈ দিছে আমি প্ৰথম হেতু কথা নাচাম আসলতে প্ৰথম কথাটো হৈছে কনসিয়াসনেস বা এৱাৰনেস যে এটোত কি কৰিব লাগিব আমাৰ সচেতনতা ফাৰ্স্ট আমি সচেতন হম এৱাৰনেস হ'ব এতিয়া প্ৰবলেম এৱাৰনেসটো হৈছে ইয়াৰ কাৰণে ফাৰ্স্ট স্টেপ
অপশন সি যি সকলে কৈছিলে তেওঁলোকৰ শুদ্ধ হৈছে যে প্ৰবলেম এৱেৰনেছ ক্ৰিয়েট কৰাটো হৈছে আটাইতকৈ প্ৰথম কাম প্ৰবলেম সলভিং মেথডত ঠিক আছে তাৰ পিছতহে আমি বাকি পৰ্যায়বিলাকলৈ যাম হা হাইপোথেসিস ফৰ্মুলেট কৰিম ভেৰিফাই কৰিম ৰিলেভেন্ট ইনফৰমেশন কালেক্ট কৰিম সো আপোনালোকে স্টেপস অফ প্ৰবলেম সলভিং যদি জানে তেতিয়া হলে নিশ্চয় আপোনালোকে পাৰিব yes প্ৰবলেমটো সম্পৰ্কে আমি সচেতন হ'ব লাগিব তেতিয়াহে আমি কেনেকৈ সলভ কৰিম গম পাম প্ৰবলেমটো এটো মানে ইয়াৰ কাৰণে সলিউশন কি সূত্ৰ ওলাব তেনেকৈ আহিব নেক্সট human personality is a result of মানৱ ব্যক্তিত্বৰ ফল কিহৰ ফলত মানৱ ব্যক্তিত্ব আহে so only heredity option 8 কৈছে option b কৈছে upbringing and education প্ৰতিপালন আৰু শিক্ষা বুলি কৈছে option c কৈছে interaction between heredity and environment বংশগতি আৰু পৰিৱেশৰ মাজৰ পাৰস্পৰিক ক্ৰিয়া বুলি কৈছে only environment বুলি কৈছে so human personality সদায় কিহৰ ওপৰত কন্ডাক্ট হয় যেনেকৈ আমি ডেভেলপমেন্ট পাইছিলো ঠিক ডেভেলপমেন্টৰ নিচিনাকৈ হিউম্যান পাৰ্সোনালিটি বুলি কোৱাৰ লগে লগে পাৰ্সোনালিটি বুলি ক'লে আমি জানো ন ব্যক্তি এজনৰ সমগ্ৰ দিশটো সো হিউম্যান পাৰ্সোনালিটি সদায় হেৰিডিটি এণ্ড এনভায়ৰনমেন্ট দুয়োটাৰ ইন্টাৰেকশনত হয় অপশন সি হৈছে ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আমি আগতেও পাইছো কিন্তু তাত প্ৰশ্নটো বেলেগ আছিল অপশনখিনি একে আছিল প্ৰশ্নটো কিন্তু অকনমান বেলেগ আছিল হয়নে চাব আপোনালোকে তেতিয়া আমাক ডেভেলপমেন্টৰ কথা সুধিছিলে ইয়াত কিন্তু হিউম্যান পাৰ্সোনালিটি বুলি কৈছে ঠিক আছে next question so next question is individual attention is important in the teaching learning process because পাঠদান শিক্ষণ প্ৰক্ৰিয়াত ব্যক্তিগত মনোযোগ গুৰুত্বপূৰ্ণ কাৰণ option 8 কৈছে children develop at different rates and learn differently শিশুৰ বিকাশ বিভিন্ন হাৰত আৰু বেলেগ বেলেগ ধৰণে শিকে individual attention ভালকে মন কৰিব option b কৈছে learners always learn better in groups শিক্ষাৰ্থীসকলে সদায় গোটত ভালকৈ শিকে Option C কৈছে teacher training programs prescribe it শিক্ষক প্ৰশিক্ষণ কাৰ্যসূচী ইয়াক নিৰ্ধাৰণ কৰে option D কৈছে it offers better opportunities to teachers to discipline its learner সকলো শিক্ষকক প্ৰতিজন শিক্ষাৰ্থীক অনুশাসন প্ৰদান কৰাত উন্নত সুবিধা প্ৰদান কৰে individual attention বুলি ক'লে যেতিয়া আপোনালোকে পাৰিলে চাগে আনসাৰ yes definitely A is the correct answer individual difference বুলি কৈছে so তেওঁলোকে different rateত differently শিকে হয়নে সকলোৱে শিকাৰ গতি বেলেগ আৰু ধৰণো বেলেগ ঠিক আছে so next which of the following is a domain of learning তলৰ কোনটো শিক্ষণৰ এটা ক্ষেত্ৰ professional experiential effective spiritual ok এটা চকুমুদি আনসাৰ কৰিব পাৰে শিক্ষণৰ ক্ষেত্ৰ কোনটো এটা পটাপট আনসাৰ দিব লাগে দুজনে মাত্ৰ আনসাৰ দিছে কক বহুত কনফিউজ হৈছে ন প্ৰশ্নটো সহজ yes দুজনৰ মই কাৰেক্ট আনসাৰ এতিয়ালৈকে দেখিছো বাকি সকলে ভুল উত্তৰ দিছে মনোজ ভুল হৈছে দে মনোজ আজি বহুত কেটা ভুল হৈছে আজি এটো কোৱেশ্চন আনসাৰো ভুল হৈছে আমি ব্লুম সেকশন আমি মনত পেলাওছন প্ৰথম লেভেলটো কি আছিল কগনিটিভ হয়নে কগনিটিভ ডোমেইন এফেক্টিভ ডোমেইন নেক্সট তো ইয়াত আছে যেটো এটো এফেক্টিভ ডোমেইন আছিলে তাৰপিছতে সাইকোমোটৰ ডোমেইন আছিলে হয়নে সো ডোমেইন অফ লাৰ্নিং বুলি কৈ দিছে ন শিক্ষণৰ ক্ষেত্ৰ বুলি কৈছে শিক্ষণৰ ক্ষেত্ৰ আমাৰ তিনিটা কগনিটিভ এফেক্টিভ এণ্ড সাইকোমোটৰ ডোমেইন এই তিনিটা আৰু হেগিটাৰ ওপৰত বেস কৰি পেলাই আমি হয়তো লেসন প্ল্যান বনাইছো অবজেক্টিভ ফৰ্মুলেট কৰিছো নিশ্চয় গতিকে ইয়াতে এফেক্টিভ ডোমেইনটো হৈছে আমাৰ লাৰ্নিংৰ এটা ডোমেইন আমি আছে কগনিটিভত কি হৈছে যে জাস্ট মেমৰি বেসড ইনফৰমেশন আমি ৰিসিভ কৰিছো আমাৰ হেডে ইনফৰমেশন ৰিসিভ কৰে তাৰপিছত আমি অনুভৱ কৰো ফিলিং হেতু হৈছে এফেক্টিভ ডোমেইন আৰু সাইকোমোটৰ যেতিয়া আমি হাতে কামে কৰিম হেতু হৈছে সাইকোমোটৰ ডোমেইন এতিয়া এটো অপশন সি মাত্ৰ দুজনে আনসাৰ শুদ্ধকে দিছে বাকি ম্যাক্সিমামে কিন্তু আমি অপশন বি বুলি কৈছো সো নেক্সট কোৱেশ্চন when a child gets bored while doing a task it is a sign that কোনো এটা কাম কৰি থাকোতে যেতিয়া শিশুজন বিৰক্ত হয় তেতিয়া কিহৰ লক্ষণ মানে অপশন 8 কৈছে the child needs to be disciplined শিশুটিক অনুশাসন কৰাৰ প্ৰয়োজন অপশন বি কৈছে the task may have become mechanically repetitive কামটো হয়তো যান্ত্ৰিকভাৱে পুনৰাবৃত্তিমূলক হৈ পৰিছে আৰু অপশন সি কৈছে the child is not intelligent শিশুটি বুদ্ধিমান নহয় বুলি কৈছে
আৰু অপচন ডি কৈছে the child is not capable of learning শিশুটি শিকিবলৈ সক্ষম নহয় যদিহে তেওঁলোকে এটা কাম কৰি কৰি বৰ হৈ যাও ন আমি সো বৰ হোৱাৰ কাৰণটো কি আমাক হেতু সুধিছে yes শুদ্ধ উত্তৰ দিছে B is the correct answer for this question so the task may be become mechanically repetitive bare bare repeat কৰি থাকিলে আমাৰ বৰ লাগে নাই যেনেকৈ আপুনি lesson plan বনাইছে নহয় lesson plan বনাওতে কি হয় bare bare আমি যে লিখি থাকো teacher will enter in the classroom with a smiling face শিক্ষকে শ্ৰেণীকোঠাত কি হৈছে হাঁহি মুখেৰে শ্ৰেণীকোঠাত প্ৰৱেশ কৰিব এনেকে ধৰণে কিছুমান মেকানিক্যাল বস্তু আমি লিখা নাই জানো লিখোতে লিখোতে আমি বৰ হৈ যাওঁ সো ঠিক তেনেকুৱা ধৰণে যেতিয়া বাৰে বাৰে ৰিপিটেডলি একেটা কাম কৰি থাকিম আমি বৰ হৈ যাম নতুন কিবা এটা হলেহে আমাৰ ভাল লাগে সো নেক্সট কোৱেশ্চন A teacher uses a text and some pictures of fruits and vegetables and holds a discussion with her students. The students link the details with their previous knowledge and learn the concept of nutrition. This approach is based on. এগৰাকী শিক্ষয়িত্ৰীয়ে কৈছে এটা লিখনি কৈছে ফলমূলৰ কিছু ছবি ব্যৱহাৰ কৰি শিক্ষাৰ্থীসকলৰ সৈতে আলোচনা কৰিছে তাতে কি কৰিছে শিক্ষাৰ্থীসকলে বিতংভাৱে তেওঁলোকৰ পূৰ্বজ্ঞানৰ সৈতে সংযোগ কৰি পুষ্টিৰ ধাৰণাটো শিকিছে আৰু এই পদ্ধতিৰ ভিত্তি কি আমি সকলোৱে চাগে জানো যে আমি লেসন প্লেনিংৰ প্ৰথমতে আমি কি কৰো যে আমাৰ প্ৰিপাৰেচন ষ্টেপত আমি কি কৰো যে আমাৰ লেসনটো আমি আৰম্ভ কৰাৰ আগত এনাউন্স কৰাৰ আগত আমি কি কৰো যে প্ৰিভিয়াস নলেজ টেষ্ট কৰো কিয় কৰো যে পূৰ্বতে তেওঁলোকে কিমানখিনি কথা জানে বা নাজানে তাৰ ওপৰত বেছ কৰি আমি নতুন জ্ঞানখিনি দিম এতিয়া শিক্ষাৰ্থীসকলে শিক্ষয়িত্ৰীয়ে কি কৰিছে ফলমূলৰ ছবি কিছু দেখুৱাই কৈছে বুজাই দিছে যে নিউট্ৰিশনৰ কথা আগতে তেওঁলোকে সেই ফলমূল বিলাক দেখিছে এটো খালে মানে অমুকটো নিউট্ৰিশন পায় এনেকুৱা ধৰণে তেওঁলোকে ৰিলেট কৰি শিকিছে হেতু কি বুলি কোৱা হয় হেতু আমাক সুধিছে শুদ্ধ উত্তৰ ভুল উত্তৰ সব আহিছে এও বুলি কৈছে বিও কৈছে সিও কৈছে ডি টো এতিয়ালৈকে খালি কোৱা নাই সো হেতু আমাৰ হ'ব কনষ্ট্ৰাকচন অফ নলেজ অৰ্থাৎ প্ৰিভিয়াস নলেজৰ ওপৰত বেছ কৰি প্ৰিভিয়াস নলেজৰ ওপৰত বেছ কৰি নিউ নলেজ তেওঁলোকে ফৰ্ম কৰিছে সো হেতু কোৱা হৈছে কনষ্ট্ৰাকচন অফ নলেজ অলৰেডি যিখিনি জানে তাৰ লগত নতুন কিছু কথা সংযোগ কৰি আকৌ নতুন ধৰণে মডিফাই কৰিছে তেওঁলোকৰ লাৰ্নিংটো সো হেকাৰণে এটো কোৱা হয় কনষ্ট্ৰাকচন অফ নলেজ সো আপোনালোকে হয়তো আৰু এটা কথা মানে প্ৰসংগক্ৰমে আহিছে কাৰণে মই আপোনালোকক হেখিনি অকমান কনসেপ্টটো কৈ থৈ যাও এটা আমি সগে জানো শিক্ষাৰ্থীসকলৰ বিহেভিয়াৰ টিচিংৰ ক্ষেত্ৰত আমি দুটা বিহেভিয়াৰৰ কথা কওঁ এটা কোৱা হয় এন্ট্ৰি বিহেভিয়াৰ বা এন্টাৰিং বিহেভিয়াৰ আৰু এটা কোৱা হয় টাৰ্মিনেল বিহেভিয়াৰ অৰ্থাৎ শিক্ষকজনে শ্ৰেণীকোঠালে আহি যেতিয়ালৈকে বিষয়বস্তুটো উপস্থাপন নকৰে শিকুৱাই নাই নিহিকুৱাৰ আগতে যেতিয়া যদিহে লৰাছলিক টেষ্ট কৰে বা কোৱেশ্চন কৰে হেতুক আমি কওঁ যে তেওঁলোকৰ এন্ট্ৰি বিহেভিয়াৰ বা এন্টাৰিং বিহেভিয়াৰটো কি আছিল এই বিষয়টো সম্পৰ্কত তেওঁলোকে কিমান কোন জানে নাজানে হেতু আমি টেষ্ট কৰিবলৈ যেতিয়া পঢ়ুৱা নাই বিষয়বস্তুটো তো হেতুক আমি কওঁ এন্ট্ৰি বিহেভিয়াৰ বা এন্টাৰিং বিহেভিয়াৰ আৰু টাৰ্মিনেল বিহেভিয়াৰ হেতু যেটো বিহেভিয়াৰ আমি পাঠটো উপস্থাপন তেওঁলোকৰ সন্মুখত কৰিলো গুটে পাঠটো পঢ়াই হৈ গল তাৰ পিছত তেওঁলোকে কিমান বুজিলে বা নাই সো হেতু হ'ব আমাৰ টাৰ্মিনেল বিহেভিয়াৰ অৰ্থাৎ বিষয়বস্তু উপস্থাপন কৰাৰ আগতে তেওঁলোকে কি জানে বা নাজানে এই কথাবোৰ মানে টেষ্ট কৰিবলৈ হলে হেতু এন্টি বা এন্টাৰিং বিহেভিয়াৰ বুলি কয় আৰু যেতিয়া পঢ়াই হৈ গল হৈ যোৱাৰ পিছত কি হয় যেতিয়া আমি কিমান পাৰিলে নোৱাৰিলে কিমান বুজিলে নাই আপোনালোকে যে সামাৰি পৰ্যায়ত যে আমি ডেভেলপিং কোৱেশ্চন হুদু বা ইভালুৱেটৰি কোৱেশ্চন দিও হেবেলা হৈছে আমাক টাৰ্মিনেল বিহেভিয়াৰ অৰ্থাৎ বিষয়বস্তুটো শিক্ষকে উপস্থাপন কৰাৰ পিছত কিমান বুজিলে সো এনেকুৱা ধৰণৰ কোৱেশ্চনো তাৰ লগত থাকিব পাৰে মই এখিনিত যেতিয়া যেহেতুকে আহিছে কনষ্ট্ৰাকচন অফ নলেজৰ কথাত আহিছে সো কনষ্ট্ৰাকচন অফ নলেজৰ ক্ষেত্ৰত আমি প্ৰিভিয়াস নলেজৰ লগত নিউ নলেজটো এড কৰিলো অৰ্থাৎ প্ৰিভিয়াস নলেজটোত কি হৈছে যে অলৰেডি আমি যিখিনি জানিলো সো হেখিনি আমাৰ এন্ট্ৰি বিহেভিয়াৰত আছিলে টাৰ্মিনেল বিহেভিয়াৰত কি হল যে শিক্ষকে নতুনকৈ আৰু কিবা কিবি দেখুৱাই পেলাই নতুন আৰু বস্তু তাত সংযোগ কৰিলে তাৰ পিছত তেওঁলোকৰ
টাৰ্মিনেল বিহেভিয়াৰটো হ'ল অৰ্থাৎ আপোনালোকে সকলোৱে লেসন প্লেন বনাইছে প্ৰথম যেতিয়া লেসন প্লেন বনাইছিলে আপোনালোকে লেসন প্লেন কি নজনাকে লেসন প্লেন এটা কিয় কৰে শিক্ষকে বুলি কওঁতে আপোনালোকে যিখিনি কথা কৈছিলে শিক্ষক আপোনালোকক যেতিয়া টিচাৰ্ছ ট্ৰেইনিঙত শিক্ষকসকলে শিকাই দিলে লেসন প্লেন কিয় লাগে কেনেকৈ বনাব লাগে কি কৰে এইখিনিয়ে সেইখিনি জনাৰ পিছত আপোনালোকৰ আচৰণটো বেলেগ হৈ গ'ল অৰ্থাৎ আপোনালোকে আৰু বেছি নলেজ তাৰ লগত এড কৰিলে এইটো টাৰ্মিনেল বিহেভিয়াৰ বুলি কয় গতিকে ইয়াৰ লগত ৰিলেটেড তেনেকুৱা ধৰণৰ কুৱেশ্যনো কেতিয়াবা থাকিব পাৰে নেক্সট কুৱেশ্যন সময় কমি আহিছে বৰ দীঘলীয়া গৈ নাথাকো সেইকাৰণে which of the following is a principle of development এটো চাগে চকুমুদি আনসাৰ কৰিব পাৰিব হা তলৰ কোনটো বিকাশৰ নীতি আপোনাক মই পঢ়ি নিদিও অপচন কিনা আপোনালোকে আনসাৰটো কওক এটো চাগে এটো ডাইৰেক্ট কোৱেশ্চন আৰু এটো আৰু মান ভাবিবলগীয়া নাই আৰু কোনোবা এজনে এ বুলি কৈছে সি বুলি কৈছে আকৌ এটো মই সহজ বুলি এৰিয়ে দিছিলো উমানন্দ yes correct answer Manoj correct answer so option B is the correct answer for this question so development কি হয় যে development সকলো প্ৰক্ৰিয়া আন্তঃসংযোগী নহয় এটো এটা ভুল কনসেপ্ট so development সৰলৰৈখিক গতিত development হৈ নাথাকে এটা স্পিডতে গৈ আছে বলে একে ধৰণে হৈ থাকিব এনেকুৱা নহয় discontinuous process নহয় ই জন্মৰ পৰা একে মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে so development does not proceed at the same pace for all সকলোৰে ক্ষেত্ৰত development একে নহয় আমি যে chronological age mental age ৰ কথা কৈছো তেতিয়াহলে দেখোন mental age ৰ কথা কোৱাই দৰকাৰ নাই যদি সকলোৰে একে গতিতেই developmentটো হয় so এটোৱে হৈছে এটা উল্টা কথা যেটো কি হয় আমাৰ কি সৰি এটোৱে আমাৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত কি হৈছে শুদ্ধ কথাটো যে সকলোৰে একেটা গতিত ডেভেলপমেন্টটো নহয় কাৰবা ডেভেলপমেন্ট বেছি এডভান্স হয় কাৰবা অকমান স্লো হ'ব পাৰে আৰু ম্যাক্সিমামৰ আমাৰ এভাৰেজ হয় সো নেক্সট কথা নেক্সট কোৱেশ্চন হিউম্যান ডেভেলপমেন্ট ইজ ডিভাইডেড ইনটু ডমেইনস such as আগত আমি ডমেইন শিক্ষণৰ ডমেইন পাইছো দে এটা হিউম্যান ডেভেলপমেন্টৰ ডমেইন কৈছে মন কৰিব কোৱেশ্চন বিলাক কনফিউজ নহব ইয়াতে এতিয়া হিউম্যান ডেভেলপমেন্টৰ ডমেইন গিটা কথা কৈছে অপচন 8 কৈছে ফিজিক্যাল স্পিৰিচুৱেল কগনিটিভ এণ্ড সোশিয়েল বুলি কৈছে শাৰীৰিক আধ্যাত্মিক জ্ঞানমূলক আৰু সামাজিক অপচন বি কৈছে ফিজিক্যাল কগনিটিভ ইমোশনাল এণ্ড সোশিয়েল শাৰীৰিক জ্ঞানমূলক আবেগিক আৰু সামাজিক অপচন সি কৈছে ইমোশনাল কগনিটিভ স্পিৰিচুৱেল এণ্ড সোশিও সাইকোলজিক্যাল আবেগিক জ্ঞানমূলক আধ্যাত্মিক আৰু সামাজিক মনোবৈজ্ঞানিক আৰু অপচন ডি কৈছে সাইকোলজিক্যাল কগনিটিভ ইমোশনাল এণ্ড ফিজিক্যাল মানসিক জ্ঞানমূলক আবেগিক আৰু শাৰীৰিক কোনটো হয় ভালকে অপচন কিটা চাওক দেই অকমান কনফিউজিং কোৱেশ্চনটো এটা শুদ্ধ উত্তৰ দেখা নাই তেলগে yes কোনোবা এজনে শুদ্ধ উত্তৰ দিছে CTET কোন নেজানো CTET তেখেতে শুদ্ধ উত্তৰ দিছে বাকি সকলোৰে মনোজলামো ভুল হৈছে উমানন্দ ভুল হৈছে সব ভুল হৈছে বাকি সকলোৱে ভুল হৈছে মাত্ৰ এজনে আনসাৰ দিছে যে আমাৰ হিউম্যান ডেভেলপমেন্ট বুলি কোৱাৰ লগে লগে সাইকোলজিক্যাল কগনিটিভ ইমোশনাল ফিজিক্যাল গুটেই এইগিটাই গুটে বস্তুটো সামৰি লয় আপোনালোকে ফ্যাক্টৰ গিটা চাই লব দেই আমাৰ ফিজিক্যাল আমি যে কওঁ যে মনটো ভালে থাকিলেহে কি হৈছে আমাৰ কি হয় স্বাস্থ্যও ভাল হৈ থাকে মানে এইবিলাক হৈছে ইটু হিটু মানে এটা মুদ্ৰাৰ ইটু হিটু পিঠি বুলি কব পাৰ এটা বস্তু বাদ দি পেলাই আমি ইটু কব নোৱাৰো কগনিটিভ আমাৰ থাকিবই জ্ঞানমূলক থাকিবই ইমোশনাল থাকিবই এই বাকিখিনিতকে বেটাৰ আমাক কৈছে এইগিটাই গুটে বস্তুখিনিকে সামৰি লৈছে অপচন ডি টো হেকাৰণে কাৰেক্ট আনসাৰ অকনমান গুটেখিনি খেসং মিসিংকে দেখি পেলাই হয়তো আমাৰ অকমান কনফিউজন আহিব পাৰে কিন্তু আপোনালোকে এটো বস্তু অকমান ভালকে চাই লব সো নেক্সট কোৱেশ্চন in the context of education socialization means শিক্ষাৰ প্ৰেক্ষাপটত সামাজিকীকৰণৰ অৰ্থ কি অপচন 8 কৈছে always following social norms সদায় সামাজিক ৰীতি-নীতি অনুসৰণ কৰে অপচন বি কৈছে creating one's own social norms নিজৰ সামাজিক নীতি নিয়ম সৃষ্টি কৰে অপচন সি কৈছে respecting elders in society সমাজৰ বয়োজ্যেষ্ঠসকলক সন্মান কৰে adapting and adjusting to social environment শিক্ষাৰ ক্ষেত্ৰত সামাজিকীকৰণ কি এটো পাৰিবই সকলোৱে 28D yes D is the correct answer for this question so option D is the correct answer so এটোত আৰু ক'ব লগা নাই socialization বুলি কোৱাৰ লগে লগে adapting and adjusting with social environment so option D টো এটোৰ সকে কাৰো ইমত নাই next question a child starts to cry when his grandmother takes him from his mother's lap the child cries due to আইতাকে মাকৰ কোলাৰ পৰা উলিয়াই নিলে এটা শিশুৱে কান্দিবলৈ আৰম্ভ কৰে শিশুটিয়ে কান্দে কাৰণটো কি অপচন 8 কৈছে সেপাৰেশন এনজাইটি অপচন বি কৈছে সোশিয়েল এনজাইটি অপচন সি কৈছে
ইমোশনাল এনজাইটি এণ্ড অপশ্যন ডিত কৈছে ষ্ট্ৰেঞ্জাৰ এনজাইটি কি হয় ভালকে বুজি পালে ইয়াৰ যদি টাৰ্মকেইটা জানে আপোনালোকে আনসাৰ কৰিব পাৰিব শুদ্ধ উত্তৰ ভুল উত্তৰ সব আহিছে কোনটো হ'ব এইটো সহজ প্ৰশ্ন এটোত কিয় মই ইমান কনফিউজ হৈছো এটোত কনফিউজ হ'ব লগা নাই নহয় অপশ্যন ডি বুলি কৈছে যিসকলে একেবাৰে ভুল অপশ্যন ডি টো কোনো কাৰণত ওচৰ নাচাপে বাকি কেইটা যি নহওক অপশ্যন ডি কিয় নহয় চাব দেই আইতাক বুলি কৈছে নহয় আইতাক ষ্ট্ৰেঞ্জাৰ নেকি অচিনাকি মানুহ নেকি তাৰ কাৰণে শিশুটিৰ কাৰণে আইতাক অচিনাকি মানুহ জানো নহয় সো ষ্ট্ৰেঞ্জাৰ বুলি যেতিয়া কৈছে অচিনাকি মানুহৰ কথা যেতিয়া কৈছে এটো ডাইৰেক্ট কেনসেল ইমোশনাল এনজাইটি হ'ব পাৰে সোশ্যাল এনজাইটি সেপাৰেশন এনজাইটি কোনটো হ'ব এতিয়া মই এটা অপশ্যন কাটিয়ে দিলো বাকিটো কওক এতিয়া সি সি বুলি কৈছে বহুত কেজনে ডি বুলিও কৈছে এতিয়া ডিটো কাটিয়ে দিলো মই মাকৰ পৰা আঁতৰাই নিয়াটো সেপাৰেশন এনজাইটি নে সোশ্যাল এনজাইটিৰ কাৰণে কান্দে নে ইমোশনাল এনজাইটি সেপাৰেশন এনজাইটি কেতিয়া হ'ব জানে সেপাৰেশন এনজাইটি কেতিয়া হ'ব মাকৰ কুলৰ পৰা আইতাকে লৈ যোৱা কোনোবাই বোলে ক'বাত হোষ্টেলত ল'ৰা ছোৱালীকেইটা থৈ আহিলে অকমান বেছিকে আঁতৰাই নিয়াটো সেইটো সেপাৰেশন এনজাইটি হ'ব বোলে বহুত দিন আঁতৰাই থৈ দিলে তাৰপিছত এই প্ৰথম যেতিকে আপোনালোকে হোষ্টেলত গৈ পেলাই থাকিলে যিসকলে সদায় ঘৰত থাকে সো অসুবিধা যে হয় অকমান আমাৰ বেয়া লাগে সো সেইটো আমি সেপাৰেশন এনজাইটি বুলি ক'ব পাৰো সোশ্যাল এনজাইটি কেতিয়া হ'ব যে সোশ্যাল ইন্টাৰেকশনত অসুবিধা পাইছে বোলে নহয় শিশুটিয়ে কি হৈছে যে বেলেগৰ লগত ইন্টাৰেক্ট কৰি বেয়া পায় বা ঘৰত অনুষ্ঠান এটা হৈছে ইমান বিলাক মানুহ হৈছে কিবা এটা অকমান ইজি হ'ব পৰা নাই তো সেইবিলাক আমি সহজকে কৈছো দে মই একেবাৰে সাইকোলজিক্যাল হেৰিলে যোৱাই নাই এটা সোশ্যাল এনজাইটি ইমোশনাল এনজাইটি হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ যে মাকৰ কুলাত আছিলে সো ইমোশনালি এডজাষ্ট হৈ আছিলে আঁতৰাই লৈ যোৱাৰ পিছত কি হয় তেতিয়া ইমোশনাল এনজাইটি আবেগিক উদ্বেগটো তেওঁলোকৰ থাকিব কি বুলি কৈছে বাইদেউ কাইলৰ পৰা এসএসসি ইম্পৰ্টেন্ট কুৱেশ্যনবোৰ বুজি পোৱা নাই ঠিক আছে হল এখিনিলৈকে সো আমি অপশ্যন সি টো হল ইয়াৰ কাৰণে কাৰেক্ট আনসাৰ সো আজি আমি 29টা কুৱেশ্যন কৰিলো হয়নে 29টা কুৱেশ্যন কৰিলো আমাৰ ক্লাছৰ টাইমো শেষ হৈ গৈছে আপোনালোকে এটা কথা জনাবচোন ক্লাसेस বিলাকৰ পৰা আপোনালোক বেনিফিচিয়েল হৈছে নে নাই বেনিফিটেড হৈছে নে নাই যে মই যেটো টিচিং ষ্টাইলত আপোনালোকক লৈ গৈছো আপোনালোকৰ কাৰণে উপযোগী হৈছে নে নাই যদিহে নাই হোৱা তেতিয়া হলে মইতো চেঞ্জ কৰিব লাগিব হয় জানো যে আপোনালোকৰ যদি উপযোগী হোৱা নাই ইনে আপোনালোকে এঘণ্টা সময় দিয়াটো মানে জৰুৰী নহয় গতিকে আপোনালোকে আপোনালোকৰ ফিডবেক বিলাক জনাব তেতিয়াহে আমাৰ কি হৈছে কোৱেশ্যন ডিসকাশন কৰিব আমি আগতেও কৰিছো প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন ডিসকাশন কাইলৈ আমি আকৌ প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন ডিসকাশন কৰিম আৰু এতিয়ালৈকে আমাৰ কিন্তু বহুত কেইখন প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন ডিসকাস কৰা হৈ গৈছে সম্ভৱ নহয় এঘণ্টাত 50টা কোৱেশ্যন যদি ইনে কোৱেশ্যন দেখাইছো আনসাৰ কৈ গৈছো তেতিয়া হয় কিন্তু এঘণ্টাত 50টা কোৱেশ্যন 30 মানে 20 কেতিয়াবা যদি এক্সপ্লেনেশ্যন থাকে 25 টাতকে আগবঢ়াবই নোৱাৰি এই গতিকে যিসকলৰ মানে আমি যেহেতুকে আপোনালোকে পাইছে যে ইন্ডিভিজুৱেল ডিফাৰেন্সৰ কথা নিশ্চয় পাইছে গতিকে ইন্ডিভিজুৱেল ডিফাৰেন্স অনুসৰি আপোনাৰ ডিমান্ড আছে যে আপুনি এঘণ্টাত 50টা কোৱেশ্যন কৰিব লাগে যে 25টা বা 30টা কোৱেশ্যনত মই এঘণ্টা সময় খৰচ কৰিব নোৱাৰো আপোনাৰ কাৰণে হিটো হ'ব পাৰে কিন্তু আমাৰ ম্যাক্সিমাম ষ্টুডেন্টৰ ডিমান্ড আছে যে তেওঁলোকক কোৱেশ্যন বিলাকৰ লগে লগে এক্সপ্লেনেশ্যন লাগে বা তেওঁলোকক অকমান সময় লাগে অভ্যাস কৰিবৰ কাৰণে গতিকে তেনেকুৱা ধৰণে গুটেই বিলাকৰ নিড ফুলফিল কৰিবলৈ গৈ আমি এটা এভাৰেজ লেভেলত টিচিংটো আগবঢ়াই নিব লগা হৈছে গতিকে হেতু কাৰণে আমি বহুত বেছি কৰিব পৰা নাই আৰু এঘণ্টাতকৈ বেছি সময় আমি দিব নোৱাৰো আৰু এঘণ্টাত আপোনালোকে গমে পাইছে যে একেটা কোৱেশ্যন কৰাবলৈ যাওঁতে আমি বহুত কিবা কথা ক'ব লগা হয় সো তাতকৈ বেছি অকমান আগবঢ়ালে অসুবিধা হৈ যায় বুজাই ওকে আসামিজ ক্লাস কেতিয়া হ'ব আসামিজ ক্লাস আৰম্ভ হ'ব আৰু ঠিক আছে সো আপোনালোকৰ ক্লাसेस বিলাক 15ৰ পৰা চাগে আৰু ভালকে আৰম্ভ হৈ যাব যিসকলে কোৰ্সটোত জয়েন হ'ম বুলি ভাবে আপোনালোকে আমাৰ অফিচিয়েল নাম্বাৰ দিয়া আছে তাতে আপোনালোকে কন্টেক্ট কৰি জয়েন হ'ব পাৰিব আৰু আপোনালোকৰ ইমান মূল্যৱান সময় এঘণ্টা মোৰ লগত কটালে মোক এই সময়খিনি দিলে বা মোক এই ক্লাস কৰাৰ পৰিৱেশটো আপোনালোকে প্ৰদান কৰিলে তাৰ বাবে বহুত আপোনালোকক ধন্যবাদ জনাইছো আৰু আজিৰ গ্ৰামাৰ ক্লাস আহিব সো আজি ক্লাসটোৰ পৰা মই পল্লৱীয়ে বিদায় লৈছো পুনৰবাৰ কাইলৈ একেটা সময়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ
মেথছৰ ক্লাছ আহিব দেই সকলোকে ধন্যবাদ জনাই আজিলৈ মই বিদায় লৈছোঁ